Hello everyone. আকো এবাৰ হেল্ল' এভৰি ওৱান এ ভেৰি গুড ইভিনিং টু অল অফ ইউ সকলোকে শুভ সন্ধিয়া কি খবৰ ডন ভালে আছ ভালে আছ নে নাই কেনেকুৱা ঠিক চলি আছে চব অ'কে চ' সকলোকে শুভ সন্ধিয়া এ ভেৰি গুড ইভিনিং টু অল অফ ইউ খবৰ কেনেকুৱা চব ঠিকে আছ ডন অ'কে ফাইন চ' আমি কি কৰিম আমি আজি ডিছকাছ কৰিম নট আজি দিছ ইজ এ ছিৰিজ এইটো এটা ছিৰিজ হ'ব অসমৰ বৰ্ণিল ইতিহাস মানে গোটেই অসমৰ হিষ্ট্ৰী দানৱ বংশৰ পৰা কাৰণ জানো আমি জানো যে অসমৰ হিষ্ট্ৰী যদি পঢ়িব লগা হয় অসমৰ বুৰঞ্জী যদি পঢ়িব লগা হয় আমি ক'ৰ পৰা আৰম্ভ কৰিব লাগিব ধন মহিৰংগা দানৱৰ পৰা হয়নে নহয় তোমালোকে হয়তো অসম হিষ্ট্ৰী পঢ়িছা বা যোনে যোনে এক্সাম দিম বুলি ভাবি আছা লাগিলে এইটো এ পি এছ চিয়েই হওক বা গভৰ্ণমেণ্ট এক্সামেই হওক যদি দিম বুলি ভাবি আছা যদি তোমালোকে পঢ়া ষ্টাৰ্ট কৰিছা তেতিয়াহ'লে তোমালোকে পঢ়িছা ক'ৰ পৰা পঢ়িছা দানৱ বংশৰ পৰা পঢ়িছা মহিৰংগা দানৱৰ পৰা পঢ়িছা চ' আমি এই ছেশ্যন মানে আজিৰ ছেশ্যনটো বুলি নহয় এই যিটো ছিৰিজ থাকিব আমাৰ এই গোটেই ছিৰিজটো হয়তো দীঘলীয়া হ'ব পাৰে হয়তো ক্লাছ আহি থাকিব পাৰে আৰু তোমালোকে ইয়াৰ হিচাপত যদি তোমালোকে কণ্টিনিউয়াছলি ক্লাছ কৰি থাকা তেতিয়াহ'লে তোমালোকে কি পাবা তোমালোকে পাবা যে গোটেই অসম হিষ্ট্ৰী তোমালোকৰ এটা সময়ত গৈ একদম কম সময় হয়তো ধৰা এমাহৰ বা অলমষ্ট দুমাহৰ ভিতৰত তোমালোকৰ অসম হিষ্ট্ৰী গোটেই কমপ্লিট হৈ যাব ঠিক আছে অলমষ্ট আমি যিখিনি ইম্পৰ্টেণ্ট গোটেইখিনি আমি পঢ়িম চ' দানৱ বংশৰ পৰা আদি কৰি আসাম মুভমেণ্টলৈকে অসম চুক্তিলৈকে 1985ত খতম হৈছিল 1979ৰ পৰা 1979 চনৰ পৰা 1985 চনলৈকে অসম আন্দোলন আছিল চ' তালৈকে একদম আৰম্ভণিৰ পৰা মানে এনচিয়েণ্ট আসামৰ পৰা মেডিভেল আসাম প্লাছ কলনিয়েল পিৰিয়েড যেতিয়া ব্ৰিটিছ আছিল তাৰ পৰা আদি কৰি ইণ্ডিপেণ্ডেণ্ট স্বাধীনতাৰ পিছলৈকে অসম মুভমেণ্টলৈকে আমি পঢ়িম এই যিটো আমাৰ ছিৰিজ থাকিব আৰু এই ছিৰিজটোৰ আজি প্ৰথম ক্লাছ শুনা কথাটো হ'ল যে মই এতিয়া তোমালোকক এটামান বস্তু এটা এটা কথা কৈ দিওঁ একদম ভালদৰে শুনিবা নাকাটিবা আৰু ভালদৰে শুনা অ'কে ফাইন কথাটো হ'ল ভালদৰে শুনিবা ধন কথাটো হ'ল যে এই যিটো ছিৰিজ থাকিব এই যিটো আমাৰ ছিৰিজ থাকিব অসমৰ বৰ্ণিল ইতিহাস তোমালোকে ইউটিউবত পাবা বিনামূলীয়াকৈ পঢ়িবলৈ পাবা ঠিক আছে মেইন কথাটো হ'ল তোমালোকে এই যিটো ছিৰিজ পাবা এই ছিৰিজটো পাবা তোমালোকে ক'ত এই ছিৰিজটো পাবা তোমালোকে স্কোৰডেমি আই এ এছ চেনেলত আজি আজি যাতে তোমালোকে এই বস্তুটো গম পোৱা তাৰ কাৰণে তোমালোকৰ অলপ সময়ৰ কাৰণে এটলিষ্ট 20-25 মিনিটৰ কাৰণে স্কোৰডেমি আসামত থাকিব এইটো বা তাৰপিছত যোনে যোনে অসম ইতিহাস ঠিক আছে অসমৰ ইতিহাসৰে ভালদৰে পঢ়িম বুলি ভাবিছা আৰু এক্সামৰ এটা ভাল লাগিলে এইটো এ ডি আৰ এ হওক বা এ পি এছ চি হওক ভাল নাম্বাৰ এটা বা ভাল এটা তোমালোকে ছাকচেছ পাব খুজিছা তেতিয়াহ'লে অসম হিষ্ট্ৰী বহুত ইম্পৰ্টেণ্ট আৰু আসাম হিষ্ট্ৰী যদি পঢ়িব খুজিছা তেতিয়াহ'লে এই ছিৰিজটো চাবা তোমালোকে আৰু এই ছিৰিজটো তোমালোকে যদি ভাল পোৱা চাই বা যদি তোমালোকে জানিব ইচ্ছা কৰা একদম আৰম্ভণিৰ পৰা শেষলৈকে তেতিয়াহ'লে স্কোৰডেমি আই এ এছ চেনেলত গৈ তোমালোকে এইটো চাব পাৰিবা স্কোৰডে আজি মোটামুটি 15 মিনিট তোমালোকৰ ইয়াত থাকিব আসাম যদি স্কোৰডেমি আসামত থাকিব তাৰপিছত তোমালোকে যদি চাব খোজা তোমালোকে স্কোৰডেমি আই এ এছত কণ্টিনিউ হৈ থাকিব তাত গৈ আজিৰ ক্লাছটোৰ পিছতো বাকী ক্লাছবোৰ তোমালোকে স্কোৰডেমি আই এ এছত পাবা ঠিক আছে অ'কে ফাইন চ' আজি আমাৰ ছেশ্যন কি হ'ব ধন অসমৰ বৰ্ণিল ইতিহাস এই ৰুল এটা কাম কৰি দিয়াচোন এইটো বাৰে বাৰে চুইচ হেৰি হৈ যায় থাকে 30 মিনিট কৰি থৈ দিয়া অ'কে ফাইন চ' তাৰ আগতে দুটামান কথা কৰিলোঁ ধন চিভিল ছাৰ্ভিচ বা প্ৰশাসনিক বিষয়া যোৱাৰ হ'বৰ ইচ্ছা আছে এইটো দেখিছা স্কোৰডিমে তোমালোকৰ কাৰণে গোটেই অসমীয়াত বস্তু লৈ আহিছে গোটেই অসমীয়া প্ৰাচীন ভাৰত মানে কি এনচিয়েণ্ট ইণ্ডিয়া গোটেই অসমীয়াত বুক পাবা তোমালোকে এইটো এইকেইটা কপি নহয় এইকেইটা জেৰক্স কপি বা প্ৰিণ্ট কৰিব পৰা তোমালোকৰ ডকুমেণ্টছ টাইপৰ নহয় ডাইৰেক্ট ডিৰেক্টলি বুক অ'কে বহুত ইম্পৰ্টেণ্ট কি হয় তোমালোকে পাণবজাৰত নহয় য'তেই নিবিচাৰা কিয় এনেকুৱা ধৰণৰ গোটেইবোৰ একেলগে তোমালোকে নোপোৱা হয়তো ক'ৰবাত এখন পাবা এখনো পোৱা টানেই অসমীয়াত চ' এনচিয়েণ্ট ইণ্ডিয়া প্ৰাচীন ভাৰত মধ্যযুগীয় ভাৰত মেডিভেল ইণ্ডিয়া মডাৰ্ণ ইণ্ডিয়া আধুনিক ভাৰত ভাৰতীয় ৰাজব্যৱস্থা ভাৰতীয় শাসন ব্যৱস্থা আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ইয়াৰ লগতে ভাৰতৰ ভূগোল প্ৰাকৃতিক ভূগোল ঠিক আছে দুৰ্যোগ ব্যৱস্থাপনা ডিজাষ্টাৰ মেনেজমেণ্ট সমাজ ব্যৱস্থা ভাৰতৰ পৰিৱেশ আৰু পৰিস্থিতি বিজ্ঞান এনভাইৰনমেণ্ট ঠিক আছে ভাৰতীয় অৰ্থনীতি ইকনমিক্স নৈতিকতা সততা আৰু যোগ্যতা নিৰাপত্তা ব্যৱস্থা অসমৰ ইতিহাস অসমৰ অৰ্থনীতি অসমৰ কলা সংস্কৃতি আৰ্ট এণ্ড আৰ্কিটেকচাৰ চব আসাম অসমৰ ভূগোল আসাম আসাম কি আসাম জিঅ'গ্ৰাফি অসমৰ ৰাজব্যৱস্থা এই গোটেইবোৰ বুক তোমালোকে স্কোৰডেমি আই এছে তোমালোকক প্ৰভাইড কৰিব স্কোৰডেমিয়ে তোমালোকক প্ৰভাইড কৰিব যদি তোমালোকে ভাবি আছা যে এই বুকবোৰ লাগে তেতিয়াহ'লে ইউ কেন কণ্টেক্ট অন দিছ নাম্বাৰ তলত নাম্বাৰ আছে চোৱা 9365856182 এই নাম্বাৰটোত কণ্টেক্ট কৰি তোমালোকে কি কৰিব পাৰিবা ধন কি কৰিব পাৰিবা এই বুকবোৰৰ বিষয়ে খবৰ ল'ব পাৰিবা বাকী খবৰ কোৱা হৈ গ'ল আৰম্ভণিটো হৈ গ'ল এইটোতো আৰম্ভণিয়ে
কি হব লাগে ধারাহার জ্ঞান বাবা ওকে এই আরব মণিধন এতিয়ার পরে আমি আকো লাগিম কিহত যেহেতু ইমান দিনে আই এ এসর জড়িত হয়ে আছিল এপিএসসি ইউপিএসসির গতি ক্লাস অহা না বাট আহি যাব কি আছে কি কোয়া হেরন ওকে ফাইন সো যোনে যোনে নতুন আহিছা সকলকে নমস্কার মোর ফলের বহুত ভাল পাওয়া ক্লাস করো একলগে বলা ঠিক আছে ফাইন ওকে মানে মোবাইল ধরে দিছ একলগে ক্লাস করু ওকে আরম্ভণি কিহর পা করিম চা আরম্ভণি কিহর পা করি নাম চা ওকে একদম আরম্ভণি প্রথমের পরে অসম হিস্ট্রি আরম্ভ করবো আমি অরিজিন অফ দ্য নেম মই একলগে অসমিয়াতো তোমালোকক বুঝাই দি যাম বহুত ধুনিয়াকে বুঝি যাবা তার কারণে চাই থাকা লাইফটো ঠিক আছে চাই থাকা সেশনটো কি আছে চা অরিজিন অফ দ্য নেম যিকোনো এক্সামক একদম আরম্ভণিত অসমৰ হিষ্ট্ৰি তোমালোকে জানিব লাগিব অরিজিন অফ দ্য নেম যে এই নামটো আহিল কৰপৰা অসম নামটো বা কামৰূপ নামটো প্ৰাগজ্যোতিষ নামটো আহিল কৰপৰা ঠিক আছে প্ৰথমতে কি আছে চোৱা ব্ৰহ্মা মেড ব্ৰহ্মাৰ কথাটো জানো তোমালোকে ব্ৰহ্মা মেড দ্য ফাৰ্ষ্ট কেলকুলেশ্যন অফ দ্য ষ্টাৰ্চ ইন দিছ ৰিজন মানে কৈছিল যে ব্ৰহ্ম যি আছে ব্ৰহ্মা হিন্দু তোমাৰ সনাতন ধৰ্মত যে গম পোৱা ব্ৰহ্মা আছে ব্ৰহ্মাই কি কৰিছিল এই এৰিয়াটোতেই আমাৰ যিটো অসমৰ এৰিয়া সেই এৰিয়াটোতেই কি কৰিছিল প্ৰথম কেলকুলেশ্যন কৰিছিল ষ্টাৰ্চৰ ঠিক আছে নক্ষত্ৰৰ কেলকুলেশ্যন প্ৰথম ব্ৰহ্মাই এই এৰিয়াটোতেই কৰিছিল প্ৰাগ মিনছ ফৰ্মাৰ প্ৰাগ মানে কি ফৰ্মাৰ আৰু ইষ্টাৰ্ণ এণ্ড জ্যোতিষা এ ষ্টাৰ ঠিক আছে জ্যোতিষা মানে কি নক্ষত্ৰ সো গোটেই মিলি ইয়াক কি বুলি কয় প্ৰাগ জ্যোতিষ মানে এনেকুৱা জেগা যিটো জেগাত নক্ষত্ৰৰ কি কৰা হয় কেলকুলেশ্যন কৰা হয় ঠিক আছে নক্ষত্ৰৰ গণনা কৰা হয় সেইকাৰণে ইয়াৰ নাম হ'ল প্ৰাগ জ্যোতিষ সেইকাৰণে ইয়াৰ নাম কি ধন প্ৰাগ জ্যোতিষ তোমালোকে মনত ৰাখিবা প্ৰাগ জ্যোতিষ নামটো ক'ৰ পৰা আহিছে যাৰ কাৰণে শুনা প্ৰাগ যদি সুধি দিয়ে কাৰণ শুনা এইবাৰ এ পি এছ চিত তোমালোকে দেখিছা কেনেকুৱা লেভেলৰ পেপাৰ আহে এৰি এৰি তোমালোকে ক'ব নোৱাৰা আগৰ দৰে আহিব বুলি ধন বহুত তাৰ আহিব হ্যাঁ মই কৈছো ঘাম বাহির যাব কিন্তু মই কৈছো সঁচাকে বহুত টান আহিব চোৱা গতিকে ডিরেক্টলি অপশনত থাকিব পাৰে যে ব্ৰহ্মা মেড দ্য ফার্স্ট কেলকুলেশ্যন অফ ষ্টার্স ব্ৰহ্মাই নক্ষত্ৰৰ গণনা কৰিছিল এই এৰিয়াটো যাৰ কাৰণে ইয়াক প্ৰাগ জ্যোতিষ বুলি কোৱা হয় এণ্ড দিছ ইজ দ্য ৰাইট এনচাৰ ঠিক আছে আৰু ইয়াৰ বিষয়ে আকৌ এটা প্ৰশ্ন ইয়াৰ বিষয়ে কোনখন বুকত উল্লেখ আছে কালিকা পুৰাণ ক'ত আছে কালিকা পুৰাণ ইয়াৰ বিষয়ে কোনখন বুকত উল্লেখ আছে ধন কালিকা পুৰাণ এই ব্ৰাঞ্চ অফ পিপল কোৱা যায় এই ব্ৰাঞ্চ অফ পিপল এটা মানুহৰ এটা গ্ৰুপ ঠিক আছে এটা গোট মানুহৰ এটা গ্ৰুপ যাৰ নাম কি ধন যাৰ নাম হল চাউথিয়াছ যাৰ নাম কি চাউথিয়াছ মনত ৰাখিবা মানুহৰ এটা গোট যাৰ নাম চাউথিয়াছ চাইনাৰ পৰা আহিছিল চাইনা মাইগ্ৰেটেড টু ইণ্ডিয়া ইণ্ডিয়ালৈ আহিছিল চাইনাৰ পৰা অকুপাইড থ্ৰী ইম্পৰ্টেণ্ট চেণ্টাৰ্ছ তিনিটা ইম্পৰ্টেণ্ট জেগা দখল কৰিছিল এই যিটো চাউথিয়াছ গ্ৰুপ গোটটোৱে তিনিটা ইম্পৰ্টেণ্ট জেগা দখল কৰিছিল থ্ৰী ইম্পৰ্টেণ্ট চেণ্টাৰ ইন দ্য ইষ্ট শুনা অসমৰ ক'ত ইষ্টৰ ফালে পূবৰ ফালে ইষ্টত ক'ত অসমত মানে পূবত কোনটো জেগা কি কৈছিল এই চাউথিয়াছটোৱে তিনিটা ইম্পৰ্টেণ্ট জেগা দখল কৰিছিল সেই তিনিটা ইম্পৰ্টেণ্ট জেগাৰ এটা ক'ত আছে ইষ্টৰ ফালে আছে পূবৰ ফালে কোনটো জেগা আছাম ইন দ্য চেণ্টাৰ মাজত আৰু এটা জেগা দখল কৰিছিল প্ৰেজেণ্ট বেৰেলী ডিষ্ট্ৰিক্টছ বেৰেলী ডিষ্ট্ৰিক্টছ বৰ্তমানৰ বেৰেলী ডিষ্ট্ৰিক্ট এই জেগাটো আৰু এটা জেগা দখল কৰিছিল নৰ্থ ৱেষ্ট মানে উত্তৰ পশ্চিম ফালৰ উত্তৰ পশ্চিম ফালৰ আফগানিস্তান উত্তৰ পশ্চিম ফালৰ আফগানিস্তান চোৱা কৈছে চাউথিয়াছ যিটো চাইনাৰ পৰা আহিছিল ইণ্ডিয়ালৈ তেওঁলোকে তিনিটা ইম্পৰ্টেণ্ট জেগা দখল কৰিছিল কি কি জেগা পূবৰ ফালে অসম মাজৰ ফালে বৰ্তমানৰ বেৰেলী ডিষ্ট্ৰিক্টছ আৰু নৰ্থ ৱেষ্ট মানে কি উত্তৰ আৰু পশ্চিম উত্তৰ পশ্চিম কোণাত আফগানিস্তান এই তিনিটা জেগা দখল কৰিছিল কোনে চাউথিয়াছে ঠিক আছে প্ৰাগজ্যোতিষ যাক কি বুলি কোৱা হৈছে প্ৰাগজ্যোতিষ মানে অসমৰ কথা কৈছে প্ৰাগজ্যোতিষ মধ্যজ্যোতিষ মানে বেৰেলী ডিষ্ট্ৰিক্টৰ কথা কৈছে আৰু উত্তৰ জ্যোতিষ মানে প্ৰেজেণ্ট ডে আফগানিস্তান উত্তৰ পশ্চিমৰ আফগানিস্তান দখল কৰিছিল যাক এনেকুৱা নামেৰে জনা গৈছিল ঠিক আছে চ' এইকেইটা কোনে দখল কৰিছিল চাউথিয়াছে বুজি পাই আছা এইকেইটা কোনে দখল কৰিছিল ধন বহুত দিনৰ মূৰত দেখিছো তোমালোকক বহুত বহুত ধন্যবাদ ওকে ওকে ফাইন গুড মুভিং টু দা নেক্সট স্লাইড কি আছে চোৱা এতিয়া চোৱা আকৌ এটা কথা তোমালোকে এটা জানে নাই এই কাহিনীটো জানে নাই যে যেতিয়া সতীক কোনে শিৱই যেতিয়া লৈ ফুৰিছিল সতীৰ কি কৈছিল মানে বডিৰ কিবা এটা পাৰ্ট মানে পাৰ্টবিলাক বেলেগ বেলেগ জেগাত পৰিছিল তাৰে এটা পাৰ্ট ক'ত পৰিছিল কামাখ্যা টেম্পলত যেতিয়া সেই হৈছিল শিৱৰ বহুত খং উঠিছিল আৰু সেই খং কমাবৰ কাৰণে কামদেৱক পঠাইছিল আৰু কামদেৱে ছাকচেছ হৈছিল ঠিক আছে ধ্যান ভংগ কৰাত কামদেৱ ছাকচেছ হৈছিল কিন্তু যেতিয়া শিৱই গম পালে তেখেতৰ তৃতীয় নয়ন চকু খুলি দিলে ভস্ম হৈ গ'ল কোন কামদেৱ ভস্ম হৈ গ'ল
কিন্তু কামদেবে এই জায়গাটোতেই মানে অসমতে আকৌ রিবর্ন রিবার্ড হৈছিল মানে আকৌ জন্ম লাভ কৰিছিল ঠিক আছে পুনৰজন্ম লাভ কৰিছিল কামদেবে সেই কাৰণে ইয়াৰ নাম কামৰূপ বুলি জনা যায় ঠিক আছে মানে কামদেব যাক আমি কামা বুলি জানো কামা মানে কামদেব কামদেৱৰ কথা কৈছে কামদেৱে নতুন ৰূপ পাইছিল ৰূপ ৰূপা ৰূপা মানে কি নতুন ফৰ্ম নতুন ফৰ্ম পাইছিল নতুন ৰূপ পাইছিল কামদেৱে নতুন ৰূপ পোৱাৰ কাৰণে এই জেগাটোত ইয়াক কি বুলি জনা যায় কামৰূপা বুলি জনা গৈছিল সো কামৰূপা নামটো ক'ৰ পৰা আহিল গম পোৱা কামৰূপা নামটো ক'ৰ পৰা আহিল গম পোৱা যেতিয়া শিৱৰ যেতিয়া শিৱই তৃতীয় চকু খুলি দিয়াতে ভস্ম হৈ গৈছিল কামদেৱ আৰু সেই কামদেৱে যেতিয়া পুনৰ জন্ম পালে এই জেগাটোত যাৰ কাৰণে আমি ক'ব পাৰোঁ কামদেৱে নতুন ৰূপ পালে সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ধন কামৰূপা বুলি কোৱা হয় বুজি পালা তাকেই কৈছে কামদেৱাজ ৰিভাইভেল ইন দিছ প্লেচ আৰু এই বিষয়ে শুনা এইটো কুৱেশ্যন কুৱেশ্যন ক'ৰ পৰা আহে গম নাপাবা গতিকে গোটেই মনত ৰখাটো ইম্পৰ্টেণ্ট কামদেৱাজ ৰিভাইভেল ইন দিছ প্লেচ কামদেৱে নতুন জন্ম পালে কামদেৱ গট হিজ নিউ ৰূপা কামদেৱে নতুন ৰূপ এটা পালে যাৰ কাৰণে ইয়াক কামৰূপ বুলি কোৱা হ'ল আৰু এই বস্তুটো ক'ত উল্লেখ আছে ধন মনত ৰাখিবা গোপাঠা ব্ৰাহ্মণ গোপাঠা ব্ৰাহ্মণত উল্লেখ আছে ঠিক আছে আৰু গোপাঠা ব্ৰাহ্মণ কাৰ সময়ত লিখা গৈছিল মনত ৰাখিবা পালা ডাইনেষ্টি অসমত যেতিয়া পালা আছিল পালা ডাইনেষ্টি তোমালোকে শুনিছা ব্ৰহ্মপালাৰ কথা ৰত্নপালাৰ কথা গোপালাৰ কথা চ' পালা ডাইনেষ্টিৰ সময়ত গোপাঠা ব্ৰাহ্মণ লিখা হৈছিল বুজি পালা পালা ডাইনেষ্টিৰ সময়ত মনত ৰাখিবা গোপাঠা ব্ৰাহ্মণ লিখা হৈছিল তাৰপিছত চোৱা অসম নামটো ক'ৰ পৰা আহিম বুলি যদি হয় অসম নামটো ক'ৰ পৰা আহিল বহুতেই কয় যে অসম নামটো আহোম যেতিয়া আহিছিল আহোম কেতিয়া আহিছিল আহোমসকল কেতিয়া আহিছিল ধন দ্য মষ্ট ইম্পৰ্টেণ্ট আহোমসকল আহিছিল 1228 এডিত কেতিয়া 1228 এডিত পাটকাই পাছ পাৰ হৈ আহিছিল কি পাছ পাটকাই পাছ পাৰ হৈ কোন আহোমসকল আহিছিল ম্যানমাৰৰ পৰা মানে আগৰ বাৰ্মা এতিয়াৰ ম্যানমাৰ চ' ম্যানমাৰৰ পৰা আহোমসকল আহিছিল পাটকাই পাছ পাৰ হৈ কি পাৰ হৈ মনত ৰাখিবা পাটকাই পাছ কি পাৰ হৈ পাটকাই পাছ পাৰ হৈ আহিছিল কেতিয়া 1228ত লিডাৰ কোন আছিল চুকাফা যাৰ কাৰণে আছাম নামটো অহা বুলি জনা যায় বাট আৰু কিছুমান তোমাৰ ধাৰণা আছে আৰু কিছুমান ধাৰণা আছে যেনেকুৱাকৈ ইয়াত কি আছে চোৱা ফ্ৰম আছামা এটা এটা ৱৰ্ড আছে আছামা বুলি কি আছে এটা শব্দ আছে আছামা বুলি আৰু এই আছামা শব্দটোৰ অৰ্থ কি আন ইভেন মানে অসমত মানে সমতল নহয় আন ইভেন সমতল নহয় ঠিক আছে চ' আছামা যিটো ৱৰ্ড আছে শব্দ আছে তাৰ অৰ্থ হ'ল যে সমতল নহয় তাৰ পৰাই আছাম নামটো আৱিৰ্ভাৱ হোৱা বুলি কয় তাৰ পৰাই আছাম নামটো আৱিৰ্ভাৱ হোৱা বুলি কয় ইয়েছ ভেৰি গুড অনুৰোধা দেন চোৱা সংস্কৃতাইজ ভাৰ্চন অফ টাই সংস্কৃতাইজ ভাৰ্চন অফ টাই এটা ৱৰ্ড আছে এটা শব্দ আছে টাইট টাই টাই আহোম জানেনে নাই টাই আহোম চ' টাই টাই যিটো টাই আহোমত এটা শব্দ আছে টাই আহোমত এটা শব্দ আছে ক'ত টাই আহোম টাই আহোমত এটা শব্দ আছে সেই শব্দটো কি চোৱা সেই শব্দটো হ'ল আচ্ছাম কি আচ্ছাম মনত ৰাখিবা এটা শব্দ আছে টাই আহোমত আচ্ছাম ইয়াৰ সংস্কৃত মিনিট ইয়াৰ সংস্কৃত মিনিং মানে অৰ্থ সংস্কৃত অৰ্থ কি ইয়াৰ সংস্কৃতত সংস্কৃতত শুনা মনত ৰাখিবা এটা টাই শব্দ আছে আচ্ছাম আৰু সেই আচ্ছামৰ সংস্কৃত অৰ্থ কি সংস্কৃত অৰ্থ হ'ল আনডিফিটেড কেতিয়াও নাহাৰা মানে হাৰি নোযোৱা আনডিফিটেড যাক কোনো হৰুৱাবই নোৱাৰে অৰ কনকুৱেৰাৰ্ছ মানে কনকুৱেৰ কৰা দখল কৰা ঠিক আছে চ' ইয়াৰ পৰাও এই আচ্ছাম নামটো অহা বুলি কিছুমানৰ মতে কিছুমানে এইটো ধাৰণা কৰে যে এই আছাম নামটো ক'ৰ পৰা আহিছে এটা টাই শব্দৰ পৰা আহিছে কি কি টাই শব্দ আছাম যাৰ সংস্কৃত মিনিং হ'ল আনডিভিটেড যোন কেতিয়াও নাহাৰে বা দখল কৰিব পৰা কনকুৱেৰাৰ্ছ ঠিক আছে অ'কে আৰু কি ধাৰণা আছে ধন ফ্ৰম বড়ো টাৰ্ম বড়ো বড়ো ভাষা জানা তুমি বড়ো শব্দত এটা হাতচম বুলি আছে কি হাতচম কি বুলি ধন মনত ৰাখিবা হাতচম এই হাতচমৰ মিনিং কি জানে ল' লেণ্ড তলৰ মাটি ঠিক আছে ল' লেণ্ড একদম একদম যিটো মেইন যিটো তোমাৰ লেভেল আছে ন তাৰ তলৰ মাটি ল' লেণ্ড আৰু তুমি যদি চোৱা এটা বস্তু চোৱা যে নৰ্থ ইষ্টৰ যিটো জেগা আছে অসমৰ মাটিখিনি নৰ্থ ইষ্টৰ বাকী যিবোৰ ষ্টেটছ আছে ৰাজ্য আছে তাৰ তুলনাত অলপ তলত ঠিক আছে তাৰ তুলনাত অলপ তলৰ ফালে ঠিক আছে সেইকাৰণে হাতচম যিটো বড়ো টাৰ্ম আছে হাতচম ইয়াৰ মিনিং হ'ল ল' লেণ্ড যাৰ পৰাই এই হাতচমৰ পৰাই আছাম নামটো অহা বুলি আছাম নামটো অহা বুলি ধাৰণা কৰে বহুতেই ঠিক আছে বুজি পালা বুজি পালা সেই সময়ত তোমাৰ এইখিনি আছিল কি কামৰূপৰ ফাইন য়েছ মেনশ্যন কালিকাপুৰাম ভেৰি গুড বহুত দিনৰ মূৰত ছাৰ ধনকে কৈ থাকেচোন চব ধন ল'ৰাও ধন ছোৱালীও ধন মৰমৰ মাত ধন
গম পালা? ধন মানে এটা মৰমৰ মাত, ধন হৈছে ভাতৃত্ববোধৰ প্ৰতীক, ধন কি ভাতৃত্ববোধৰ আৰু হেৰি বোধৰ প্ৰতীক ধন, ঠিক আছে? ধন এটা মৰমৰ মাত, যিটো মাত দিলেই মানে মন উৎফুল্লিত হৈ যায়, এটা সম্পৰ্ক গঢ়ি উঠে, গম পালা? অ'কে ফাইন, বুজি লেকচন দি দিওঁ এতিয়া আকৌ, হা? অ'কে অ'কে, ধনটো মৰমৰ মাত বুজিবা, ল'ৰা ছোৱালী সকলোকে দিওঁ, ফাইন? অ'কে এতিয়া চোৱা, এই বস্তুটো মনত ৰাখিবা, প্ৰাগজ্যোতিষ কিংডম তোমালোকে গম পোৱা, প্ৰাগজ্যোতিষ কিংডম, এটা বস্তু তোমালোকক মই এটা চিম্পল এটা বস্তু কওঁ, হা, একদম চিম্পল। অসমৰ যিটো ভাগ আছে ন, ইয়াক তিনিটা ভাগত ভাগ কৰা যায়। এটা হ'ল এনচিয়েণ্ট, প্ৰথমতে কি এনচিয়েণ্ট, এনচিয়েণ্ট আসাম, যাক আমি তোমালোকে গমেই পোৱা পঢ়িছা, এনচিয়েণ্ট আসাম। তাৰপিছত এটা আহিব মেডিভেল আসাম, এটা কি বুলি কওঁ আমি, মেডিভেল আসাম, আৰু এটা হ'ল কলনিয়েল পিৰিয়ড, যেতিয়া কলনিয়েল পিৰিয়ড, কলনিয়েল পিৰিয়ড, কলনিয়েল পিৰিয়ড কেতিয়া ষ্টাৰ্ট হৈছিল ধন, যেতিয়া ইয়াণ্ডাবু সন্ধি হৈছিল 1826ত, ঠিক আছে, 24th of February, 24th February 1826ত যেতিয়া ইয়াণ্ডাবু সন্ধি হৈছিল, কি সন্ধি, ইয়াণ্ডাবু সন্ধি, তেতিয়াৰ পৰা কলনিয়েল পিৰিয়ড ষ্টাৰ্ট হৈছিল, তেতিয়াৰ পৰা। এনচিয়েণ্ট আসামত কি আছিল জানা, এই প্ৰাগজ্যোতিষ কিংডম আছিল, যাক আমি কামৰূপ কিংডম বুলিও কওঁ, এই কামৰূপ কিংডম, কামৰূপা কিংডম, কামৰূপা কিংডম, কামৰূপ কিংডম যে আছিল ন, সেইটো কেতিয়াৰ পৰা আছিল জানা, 400 BC-ৰ পৰা, 400 BC-ৰ পৰা, কেতিয়া, চৰি, 400 AD-ৰ পৰা, 400 AD-ৰ পৰা এইফালে 12th century-লৈকে, 1200 শতিকালৈকে, 4 শতিকাৰ পৰা 1200 শতিকালৈকে এনচিয়েণ্ট আসাম মানে কামৰূপ কিংডমেই আছিল। তাৰপিছত 1200 শতিকাৰ পিছত, 12th century, 1200 শতিকাৰ পিছত, 12th century-ৰ পিছত লাহে লাহে কামৰূপ কিংডমটো ভাগ হ'বলৈ ধৰিলে। ইয়াৰ পিছৰ ক্লাছত মই তোমালোকক বহুত ধুনীয়াকৈ এনেকুৱা এখন চাৰ্ট বনাই, চাৰ্ট মানে এনেকুৱা এখন ডায়েগ্ৰাম এটা বনাই শিকাম, 10 মিনিটত তোমালোকৰ গোটেই আসাম হিষ্ট্ৰী মুখত থাকি যাব, এনেকুৱা এটা ডায়েগ্ৰাম শিকাম, ঠিক আছে? চ' 1200 শতিকাৰ পৰা 1826-লৈকে, 1826-লৈকে ইয়াণ্ডাবু সন্ধিলৈকে মেডিভেল ইণ্ডিয়া বুলি জানো আমি, য'ত কামৰূপ কিংডম বহুতকেইটা ভাগত ভাগ হৈ গ'ল, যেনেকুৱা কোচ কিংডম, ঠিক আছে, কোচ কিংডম, আহোম, চুতীয়া, ঠিক আছে, কাছাৰী, চ' এনেকুৱা ভাগত ভাগ হৈ গ'ল, আৰু শেষত গৈ ব্ৰিটিছৰ আণ্ডাৰত আহিল 1826-ত, কলনিয়েল পিৰিয়ড বুলি কওঁ, 26, কিছুমান 1830-ত, বাকীখিনি 1832-ত আহিছিল, আহোম 1826-ত আহিছিল, চ' এনেকুৱা ধৰণৰ, ঠিক আছে? অ'কে ফাইন, চ' আৰ্লি হিষ্ট্ৰীৰ কথা আমি পঢ়োঁ, কি আছে ধন, আৰ্লি হিষ্ট্ৰীৰ কথা আমি পঢ়োঁ, 2 মিনিট, অ'কে, আৰ্লি হিষ্ট্ৰীৰ কথা পঢ়োঁ আমি, আৰ্লি হিষ্ট্ৰী একদম আৰম্ভণিতে আমি কাৰ বিষয়ে পঢ়িব লাগিব, যদি অসমৰ ইতিহাসৰ কথা পঢ়োঁ আমি, একদম আৰম্ভণিতে আমি দানৱ ডাইনেষ্টিৰ কথা পঢ়িব লাগিব, যিটো আমি ক'তো লিখা নাপাওঁ, ইনস্ক্ৰিপশ্যনত লিখা নাপাওঁ, জাষ্ট মুখে মুখে চলি অহা আৰু কিছুমান বস্তু ধৰা তাৰ পৰা আমি গম পাওঁ, বাট লিখা ক'তো নাপাওঁ, ৰিটেন ইভিডেঞ্চ নাই, ৰিটেন ইভিডেঞ্চ অনলি পুষ্য মানে বৰ্মন ডাইনেষ্টিৰ পৰাহে আছে, পুষ্য বৰ্মনৰ কথা কৈছোঁ মই, চ' আমি মহিৰংগ দানৱৰ কথা পঢ়িম আৰম্ভণিতে, মহিৰংগ দানৱ, ফাইন? অ'কে ফাইন, চ' এতিয়া মেইন কথাটো হ'ল, স্কৰটেমি আসাম তোমালোকৰ চেনেলত মই আকৌ এবাৰ কওঁ ধন, যিহেতু আমি কি আৰম্ভ কৰিছোঁ, অসমৰ ইতিহাস, অসমৰ বৰ্ণিল ইতিহাস আৰম্ভ কৰিছোঁ, অলপ টাইম, 1 মিনিট মই দিছোঁ তোমালোকক, অসমৰ বৰ্ণিল ইতিহাস আমি আৰম্ভ কৰিছোঁ, এইটো এটা ছিৰিজ হ'ব গৈ আছে, ইয়াত 1 মাহ বা 1.5 মাহৰ ভিতৰত বা 2 মাহৰ ভিতৰত অসমৰ গোটেই ইতিহাস আমি কভাৰ কৰিম, ঠিক আছে? মেইন কথাটো হ'ল, তোমালোকে যদি শিকিব বিচাৰিছা, নেক্সট ক্লাছৰ পৰা তোমালোকে ক'ত পাবা ধন, নেক্সট ক্লাছৰ পৰা পাবা তোমালোকে স্কৰটেমি IAS চেনেলত, ঠিক আছে? তো তাতে লগ পাম তোমালোকক, এতিয়া যিহেতু স্কৰটেমি আসামত তোমালোকৰ মেথছ ক্লাছ আছে, চ' সকলোকে লগ পাম, আৰু যোনে যোনে অসমৰ ইতিহাস পঢ়িব বিচাৰিছা যে এই ছেশ্যনটো আমি কণ্টিনিউ কৰিম অহা 1 মাহ 1.5 মাহলৈকে, যাতে আমাৰ গোটেই অসম হিষ্ট্ৰী A-to-Z যিখিনি ইম্পৰ্টেণ্ট আমাৰ ক্লিয়াৰ হওক, তাৰ বাবে তোমালোকে স্কৰটেমি IAS-ত আহিব পাৰা, তাত আমাৰ কণ্টিনিউ হৈ থাকিব ক্লাছটো, অ'কে? চ' সকলোকে লগ পাম নেক্সট ক্লাছত, আকৌ এদিন ক্লাছ মই কৰিম এনেকুৱা নহয়, নকৰোঁ বুলি, ঠিক আছে? লগ পাম সকলোকে, বহুত মৰমৰ ফলৰ, বহুত বহুত ধন্যবাদ, যোনে আহিব বিচাৰিছে স্কৰটেমি IAS-ত আহা, তাত লগ পাম, ক্লাছটো কণ্টিনিউৱাছ মানে কণ্টিনিউ চলি থাকিব, ঠিক আছে? থেংক ইউ, অ'কে ফাইন, চ' অ'কে অ'কে ফাইন, চ' চোৱা, অ'কে, চ' আমি কি পঢ়িলোঁ, আমি ক'লৈকে পঢ়িলোঁ, আমি পঢ়িলোঁ কিহলৈকে, আৰ্লি হিষ্ট্ৰী, মহিৰংগ দানৱৰ কথা আৰম্ভ কৰিম আমি, এতিয়া কিহৰ কথা আৰম্ভ কৰিম ধন, মহিৰংগ দানৱৰ কথা আৰম্ভ কৰিম, ফাইন, অ'কে, মহিৰংগ দানৱ, চোৱা, নৱজ্যোতি, কংকনা, কংকনা কি খবৰ, গুডু, অ'কে
Okay, fine. So, Mohiranga Danab. Fine. So, earliest known, the earliest known king of ancient Assam. So, Mohiranga Danab dynasty kotha poru no. Ami ekmatra kar important poribo lagibo Mohiranga Danab. Tar pisot jibur asil not much important. Important no hoy don. Mohiranga Danab is most important. Why? Mohiranga Danabor kotha ami kiyo poribo lagibo. Karon, it is the earliest known king of ancient India. Jodi question hude, bar bar question to hudi ase. The our earliest known king kon asil? He was no other than Mohiranga Danab. Monot rakhiba. He was a non-Aryan. Etia hona Aryan or non-Aryan belek belek bostu. Aryan hokol kua jay Central Asia por aisil or non-Aryan mane Central Asia par naha jibor native asil. Thik ase tribes kisuban ase. They are the non-Aryans. Non-Aryans kua hoy jay Central Asia por aisil. Etia Aryans bilak jay Central Asia por aisil. Taro bohut geta mane Aryans bilak kor por aisil. তাতো বহুত কেইটা ধারণা আছে কিন্তু তার ভিতৰত উল্লেখযোগ্য ধারণাটো কি যেটো আমি একসেপ্ট কৰো দ্য মোষ্টলি একসেপ্টেড থিওরি দ্যাট আরিয়ানস ওয়ার কেম ফ্রম সেন্ট্রাল এশিয়া আরিয়ানস বৰ কৰ পৰা আহিছিল আরিয়ানস বৰ আহিছিল সেন্ট্রাল এশিয়ার পৰা ঠিক আছে সেন্ট্রাল এশিয়ার পৰা আরিয়ানস বৰ আহিছিল বুলি যেটো ধারণা দিছিল কোনে দিছিল মনত ৰাখিবা এবৰ ধন আহি যাব ম্যাক্স মুলার কোনে দিছিল ম্যাক্স মুলারে কৈছিল যে আরিয়ানসবোৰ সেন্ট্রাল এশিয়াৰ পৰা আহিছিল আৰু এইটোৱে মোষ্ট একসেপ্টেড আমি সকলোৱে এইটো একসেপ্ট কৰো বুকটো আমি এইটোৱে পাম ঠিক আছে ম্যাক্স মুলারে দিছিল যে সেন্ট্রাল এশিয়াৰ পৰা আরিয়ানসবোৰ আহিছিল সো এতিয়া চোৱা হি ওয়াজ এ নন আরিয়ানস মহিরঙ্গ দানব আরিয়ানস নাছিল হি ওয়াজ এ নন আরিয়ানস এণ্ড রিফার্ড টু আৰু তেহেতক কি বুলি কোৱা যায় হি ওয়াজ নোন এজ কিৰাটাসিফ তেহেতক কি বুলি জনা যায় কিৰাটাসিফ বুলি জনা যায় কি বুলি জনা যায় ধন কিৰাটাসিফ কি বুলি হেই বৈ হৈছ নেকি না কি কথা ক হাহাকাৰ হৈ যাব অ'কে শুনা মেইন বস্তুটো কি জানো লন আজি মই এটা বস্তু চালোঁ মই কৈ আছোঁ কি বস্তু চালোঁ মই কৈ আছোঁ মই আজি কিবা চাই থাকোঁতে দেখিলোঁ এই কিবা স্পাইৰেল পটেটো বোলে কোনোবা আছিল যি আই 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 ফোন লৈছে কিবা লৈছে বহুত ভিউ ধন এনেই কিবা ব্লগ বনাই আমি ভাত খালোঁ কিবা কানি হে ভিউ ভাল বস্তুত আকৌ মানুহ নাচায় আকৌ গম পালা যিটো বস্তু মানে সমাজৰ ভালৰ কাৰণে কৰি থকা যায় এইটো বস্তু নাচাই কোনো হয় বাৰু ময়ো বুজি পাওঁ আজি যদি ময়ো মোবাইলটো লৈ ব'ৰ হৈ থাকোঁ ধন মই কি চাম এনেই কিবা কাৰণে ভিডিঅ' চাই থাকিম মই কিবা ভাল পঢ়া বস্তু চাম নেকি পঢ়িবৰ যেতিয়া সময় থাকে যেতিয়া আমি পঢ়িব লাগিব যেতিয়া আমাৰ হাতত আমাৰ এক্সাম থাকে বা যেতিয়া আমি ধৰা বহুত কনচিয়াছ নিজৰ ওপৰত যে আমি পঢ়িম তেতিয়া আমি পঢ়া বস্তু চাওঁ হয়নে নাই এইটো বাৰু হয় বাৰু বাট মানুহৰ এইটো স্বভাৱেই তাৰপিছত দেখিলোঁ বা কি মিলিয়ন মিলিয়ন ভিউ ধন হে কোনোবাই ভাত খাইছিল এইটো মিলিয়ন ভিউ ভাল বস্তু শিকা ধন হয়নে নাই অ'কে চোৱা তাৰপিছত চোৱা হি ৱাজ এ নন আৰিয়ান এণ্ড ৰিফাৰ টু এজ এ কিৰাটাসিফ যদি সুধে কিৰাটাসিফ প্ৰণ প্ৰথমবাৰৰ কাৰণে অসমত কোন আছিল বুলি কোৱা যায় ইট ইজ মহিৰংগ দানৱ নাম শুনি ভয় খাব লাগিব তুমি মই কৈছোঁ মহিৰংগ দানৱ নাম নাচকীয়া কেনেকুৱা খাতাৰ নাম ভয় খাই যাব লাগিব গম পালা সেইকাৰণে অসমৰ মানুহৰ আগৰ পৰাই এনেকুৱা ডেঞ্জাৰ ডেঞ্জাৰ নাম আমাৰ ককা আইতাৰ দিনত নামবোৰ কি আছিল মাহৰ ওপৰত দি যদি জেঠত জন্ম হৈছে জেঠা বা জেঠি হেৰি হে পুহত জন্ম হৈছে পুহি পুহি আৰত জন্ম হৈছে আৰি হাউনি হাউনত জন্ম হৈছে হাউনি এনেকুৱা নাম আছিল ককা আইতাৰ দিনত আজিকালিহে নামবোৰ বেলেগ হৈছে আমাৰ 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 নামবোৰ তোমালোকৰ আৰু আমাৰ নামবোৰ এটা ভাল নাম লাহে লাহে চাবাচোন আৰু কি নাম আহিছে এইবাৰ ৱেষ্টাৰ্ণ ডেভিড এইবোৰ নাম আহি আছে লাহে লাহে চাবা হা অ'কে চোৱা চ' হি ৱাজ কিৰাটাসিফ কোন মহিৰংগা দানৱ ছাকচিডেড বাই হতকাসুৰ এতিয়া চোৱা মহিৰংগা দানৱৰ পিছত কোন আহিছিল ৰজা মহিৰংগা দানৱৰ পিছত ৰজা হৈছিল হতকাসুৰ তাৰপিছত ৰজা আছিল চাম্বাৰাসুৰ তাৰপিছত ৰজা আছিল ৰত্নাসুৰ তাৰপিছত ৰজা আছিল ঘাটাকাসুৰ মনত ৰাখিবা যে দানৱ ডাইনেষ্টিৰ প্ৰথম ৰজা মহিৰংগ দানৱ শেষৰজন ৰজা ঘটকাসুৰা লাষ্ট লাষ্ট ৰুলাৰ কোন ঘটকাসুৰা লাষ্ট ৰুলাৰ কোন ধন ঘটকাসুৰা ৰাতি জন্ম বুলি ৰাতি শুনা শুনা ধন মহিউদ্দিন ছাৰ টেলিগ্ৰামত PDFটো দিব কথাটো হ'ল যে এই PDFটো তোমালোকক মই কেনেকৈ দিম কাৰণ এইটো এটা ছিৰিজ আহি আছে তোমালোকে যদি এইবোৰ চোৱা যদি কণ্টিনিউৱাছলি তোমালোকে ক্লাছটো কৰা আসাম হিষ্ট্ৰীৰ লেন্থি ছেশ্যন এটা বাট যদি কৰা ধন মই কৈছোঁ তোমালোকক বেলেগ মানে পঢ়িবা যদিও যিমান ইম্পৰ্টেণ্ট গোটেইখিনি লেন্থি ছেশ্যন সেইকাৰণে লেন্থি ন যেতিয়া কমপ্লিট হৈ যাব গোটেই তাৰপিছত তোমালোকে গোটেই পাই যাবা গোটেইখিনি মই তোমালোকক PDF দি দিম গোটেইখিনি কমপ্লিট হৈ যাব দিয়া আজি এমাহ বাজে আজি আৰম্ভণিয়ে পাৰ্ট ওৱান এইটো এটা ছেশ্যন যে আছে আসাম হিষ্ট্ৰী ফালি পেলাম আমি গম পালা অ'কে ফাইন চোৱা দেন চোৱা ছাকচিডেড বাই হতাকাসুৰ মহিৰংগ দানৱৰ পিছত কোন ৰজা আছিল হতাকাসুৰ চাম্বাৰাসুৰ ৰত্নাসুৰ ঘটকাসুৰ লাষ্ট
ঘটকাসুর ওয়াজ কিলড বাই নরকা ঘটকাসুরক কোনে হত্যা করেছিল ঘটকাসুরক হত্যা করেছিল নরকাসুরে হু ক্যান দেন ফাউন্ডেড এ নিউ লাইন অফ কিংস আর তারপর একটা নতুন লাইন নতুন একটা ডাইনেস্টি স্থাপিত হল যার প্রথমজন রজা কোন নরকাসুর যার প্রথমজন রজা কোন নরকাসুরের কথা জানা তোমালোকে একদিনতে কামাখ্যা টেম্পল বনাইছিল রোড বনাইছিল পোন্ড একটা খুলিছিল খুন্দিছিল হরে হয় ওকে ফাইন সোয়া ঘটকাসুর ওয়াজ কিলড বাই নরকা হু দেন ফাউন্ডেড এ নিউ লাইন অফ কিং ঘটকাসুরক হত্যা করেছিল কোনে নরকাসুরে আর তারপর একটা নতুন লাইন অফ কিং স্টার্ট করেছিল কোনে নরকাসুরে ফাইন ওকে নেক্সট নেক্সট কি আছে চা ইয়াত কিবা আছে নাকি চা প্রাগজ্যোতিষ কেতিয়া 5694 বিসি ধন ধেমালি নয় বিসি শুনা বিসি কেতিয়া খতম হয়েছিল 1 AD যেতিয়া হয়েছিল তেতিয়া যীশুখ্রাইস্টর জন্ম হয়েছিল আর তারপর খ্রিস্টিয়ান ধর্ম স্টার্ট হয়েছিল কিন্তু যীশুখ্রিস্টর জন্মর 5694 বছর আগত প্রাগজ্যোতিষ কিংডমের কথা কৈছে ইয়াত বুঝি বলা বহুত পুরানা আমি সাংঘাতিক মানুষ বহুত পুরানা হলত করে পুরানা হয় না নয় চা দানব ডাইনেস্টি ফার্স্ট রুলার কোন আছিল ময়ূরঙ্গ দানব কত উল্লেখ আছে কালিকা পুরাণ মনত রাখিবা ময়ূরঙ্গ দানবর দানব ডাইনেস্টির কথা কত উল্লেখ আছে কালিকা পুরাণ মনত থাকিলে নাই ভেরি গুড মনত থাকিব লাগিব কত আছে কালিকা পুরাণ এ কই গেলিয়ে ধন কালিকা পুরাণ কত কালিকা পুরাণ যদি সুধে ময়ূরঙ্গ দানব বা দানব ডাইনেস্টির কথা কত উল্লেখ আছে কালিকা পুরাণ কত উল্লেখ আছে কালিকা পুরাণ মনত রাখিবা ওকে ফাইন মুভিং টু দ্য নেক্সট ফ্লাইট কি আছে চা নরকাসুরর বিষয় আছে নরকাসুরর বিষয়ে তোমালোকে মনত রাখাটো বহুত বেছিয়ে ইম্পর্টেন্ট আর মনত রাখিব লাগিব নরকাসুরর বিষয়ে ঠিক আছে কিয় ইম্পর্টেন্ট শুনা কারণ নরকাসুরর কোয়েশ্চন বহুত আহে কি আছে চা হি ইজ অলসো কল ভাউমা দেখিছা ইম্পর্টেন্ট পয়েন্ট পাই গলা কি বলে পাই গলা যে নরকাসুরক আর কি নামে জানা গৈছিল ভাউমা কি নামে জানা গৈছিল ভাউমা ভাউমা মানে হল বর্ণ এই বর্ণ হ্যাঁ বর্ণ অফ আর্থ পৃথিবীত জন্ম লাভ করা আমিও তো পৃথিবীত জন্ম লাভ করেছো এটা মই নিজকে উপাধি দিব পারো নাকি মই নিজকে উপাধি দিব পারো নাকি বলে আজির পরে মই ভাউমা সবাই মোক ভাউমা বলে মেটপা পারো নাকি নোৱাৰো কিয় নোৱাৰো কারণ ভারতীয় সংবিধানে মোক সেইটো হেৰি দিয়া নাই ঠিক আছে কিয় এভলিউশন অফ টাইটেল আর্টিকেল 18 তুমি নিজে টাইটেল লবা নোৱাৰা ফাইন দেখিছা কেনেকুৱাকে হিস্ট্রির মাজত মই পলিটি সোমাই দিলো ওকে এভলিউশন অফ টাইটেল কিমান আর্টিকেল 18 তোমালোকে তুমি নিজে উপাধি লব নোৱাৰা এভলিউশন অফ টাইটেল ওকে ফাইন হি ইজ কল ভাউমা বর্ণ অফ আর্থ ঠিক আছে দ্য আর্লিয়েস্ট সেটেলমেন্ট অফ আরিয়ান্স ইন প্রাগজ্যোতিষ শুনা আমি পড়িলো যে মহিরঙ্গ দানব আরিয়ান্স নাছিল কিন্তু নরকাসুর প্রথম আরিয়ান্স আছিল যোনে প্রাগজ্যোতিষত কি রুল করেছিল সো যদি সুধে হু ইজ দ্য প্রথম আরিয়ান্স পবন প্রথম আরিয়ান্স কোন আছিল হু ইজ দ্য ফার্স্ট আরিয়ান্স যোনে প্রাগজ্যোতিষত রুল করেছিল কোন হব নরকাসুর কোন হব নরকাসুর হি ইরেক্টেড এ টেম্পল একটা টেম্পল টেম্পল ফর কামাখ্যা মই কৈ আছো এই লাইনটো অন দ্য নীলাচল হিল নীলাচল হিলত তেখেতে এটা মন্দির বনাইছিল মই লাইনটো কৈ আছো নীলাচল হিলত নীলাচল পাহাড়ত তেখেতে কত নীলাচল পাহাড় ইয়াতো এটা কুয়েশ্চন থাকি গল কামাখ্যা কত কত অবস্থিত কামাখ্যা কোনখন হিলত কোনখন পাহাড়ত নীলাচল পাহাড়ত ঠিক আছে সো নীলাচল পাহাড়ত কামাখ্যা মন্দির বনাইছিল এটা পুখুরী খান্দিছিল আৰু লগতে নীলাচল হিলৰ সেই কামাখ্যা মন্দিৰলৈ যোৱা যিটো ৰাস্তা সেইটো বনাইছিল এটা ৰাতিৰ ভিতৰত ছিংগল নাইট মনত ৰাখিবা নৰকাসুৰে কামাখ্যা মন্দিৰটো বনাইছিল এটা পুখুরী খান্দিছিল আর লগতে কামাখ্যা মন্দিরলৈ যোৱা পথ যিটো আছে ন সেইটো বনাইছিল এটা ৰাতিৰ ভিতৰত ইন এ ছিংগল নাইট ঠিক আছে লর্ড কৃষ্ণা কিল ধিম তোমালোকে তো চাই চাই মহাভারত বা সরি কিবা চোয়াতে হে না লর্ড কৃষ্ণা কিল ধিম এন্ড প্লেস দিস সন ভাগরত্তা ভাগরত্তাই ভেরি ইম্পর্টেন্ট আকৌ মনত ৰাখিবা ভাগরত্তাই যুদ্ধ কৰিছিল কুরুক্ষেত্র যুদ্ধ পাণ্ডৱ আৰু কৌৰৱ গম পোৱা নে নাই ভাগৰত্ত ভেৰি ইম্পৰ্টেণ্ট দীঘলী পুখুৰীটো যি আছে এই দীঘলী পুখুৰীৰ পাৰত যে স্পাইৰেল পটেটো বিকে এই দীঘলী পুখুৰীটো কোনে খান্দিছিল আজি স্পাইৰেল পটেটো ফেমাছ কিয় হ'ল কাৰণ সিহঁতে দীঘলী পুখুৰীৰ পাৰত বেচে আৰু দীঘলী পুখুৰীটো খান্দিছিল কোনে ভাগৰত্ত চ' ভাগৰত্তক ভাগৰত্তক ক্ৰেডিট দিব লাগিব হয়নে নহয় ধন অ'কে বুজিবা যোৱা যোৱা মহন্ত মেটছ কৰা টেনশ্যন নাই পিছত চাই ল'বা কি আছে মাইক বেয়া করে দিব আজি সাংঘাতিক ওকে সো লর্ড কৃষ্ণা কিল ডিম এন্ড প্লেস দিস সন ভাগরত্ত লর্ড কৃষ্ণাই কি করেছিল ধন নরকাসুরে হত্যা করেছিল আর নরকাসুরর পুত্র ভাগরত্ত মনত রাখিবা ভেরি ভেরি ডেঞ্জারাস পার্সন খতরনাক কোয়া যায় যে এলিফেন্টত উঠি এনেকুৱা যুদ্ধ করা মানুষ বহুত খুব কম ভাগরত্ত এনেকুৱা হাতির উঠি যুদ্ধ করব না ধন মাথা ঘুরে যাব সাংঘাতিক ইমানে পাওয়ারফুল আছিল হাতির উঠি যুদ্ধ করা সেইকাৰণে তেখেতক লিডার বনাই দিছিল কৌরবর সাইডৰ পৰা মহাভারতের যুদ্ধ যেতিয়া আছিল তেওঁ কৌরবর সাইডৰ আছিল কারণ জোয়েক আছিল কোন জোয়েক কোন কোন আছিল
কৌৰৱৰ ফালৰ পৰা যুদ্ধ কৰিছিল আৰু কৌৰৱৰ ফালৰ পৰা যুদ্ধ কৰাৰ পিছত তেখেতক এই তোমালোকে গম পোৱা নাই কালিংগাৰ যিবোৰ চলজাৰ্ছ আছিল কালিংগৰ সৈন্যৰ সেনাপতি পাতি দিছিল কাক ভাগৰত্ত অ'কে চ' লৰ্ড কৃষ্ণই কাক হত্যা কৰিছিল লৰ্ড কৃষ্ণই নৰকাসুৰক হত্যা কৰিছিল আৰু নৰকাসুৰৰ পুত্ৰ ভাগৰত্তক নৰকাসুৰৰ পুত্ৰ ভাগৰত্তক কি কৰিছিল নৰকাসুৰৰ পুত্ৰ ভাগৰত্তক চ' অ'কে এই কিবা এটা টেকনিকেল ইছ্যু হৈছিল অ'কে ফাইন এতিয়া চোৱা আমি কণ্টিনিউ কৰোঁ যে লৰ্ড কৃষ্ণা কিল দিম আৰু তেখেতৰ ভাগৰত্ত ঠিক আছে দুৰ্যোধনৰ হৌৱে হৌ না কি বুলি কয় ৰম হৌৰাক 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 আছিল অ'কে একৰ্ডিং টু দ্য বিষ্ণু পুৰাণ শুনা পুৰাণ কেইখন আছে দিয়াৰ আৰ হাউ মেনি পুৰাণ কিমানখন পুৰাণা আছে দিয়াৰ আৰ 18 পুৰাণা মনত ৰাখিবা 18খন পুৰাণা আছে মই কিমান কুৱেশ্যন কৈ আছোঁ শুনা পুৰাণ কেইখন আছে কেইখন পুৰাণ আছে 18খন পুৰাণ আছে আৰু সেই 18খন পুৰাণৰ ভিতৰত অল্ডেষ্ট পুৰাণ ইয়াক মই যদি অসমীয়াত কওঁ অসমীয়াত ক'লে অলপ জীৱাখন মোৰ পাক লাগি যায় কাৰণ অল্ডেষ্ট পুৰাণ মানে পুৰণা পুৰাণ সকলোতকৈ পুৰণা পুৰাণ অল্ডেষ্ট পুৰাণ অল্ডেষ্ট পুৰাণ কি ধৰণ হোৱাট ইজ দ্য নেম অফ দ্য অল্ডেষ্ট পুৰাণ টোটেল পুৰাণ কেইখন আছে আমাৰ 18খন পুৰাণ আছে অল্ডেষ্ট পুৰাণ কোনখন সকলোতকৈ পুৰণা পুৰাণ পুৰণা পুৰাণ কোনখন মৎস্যপুৰাণ অ'কে চ' মৎস্যপুৰাণ সকলোতকৈ পুৰণা পুৰাণ এই 18খন পুৰণৰ ভিতৰত এখন পুৰাণ আছে বিষ্ণু পুৰাণ য'ত কোৱা গৈছে যে নৰকাসুৰৰ যিটো জেনেৰেল আছিল মানে যিটো সেনাপতি আছিল নৰকাসুৰৰ তাৰ তেখেতৰ নামটো কি আছিল মুৰু তেখেতৰ নাম কি আছিল মুৰু তেখেতৰ নাম কি আছিল ধন মুৰু ঠিক আছে অ'কে ইয়াত কোনোবাই মোক কৈছিল যে বছৰত মানে আৰু কণ্টিনিউ আহিব বাৰু বহুত দিন গেপছ পৰিছিল কাৰণ কংগনা বহুত হেৰি হৈছিল ঠিক আছে আৰু কোনোবাই মোক কৈছিল হেডলাইনবিলাক আছামিছত লৈ আহিব নেক্সট ক্লাছৰ পৰা ধন যদি মই অসমীয়াত হেডলাইন নানো মোৰ নাম বদলাই দিবা মোৰ নাম ঘটকাসুৰ কৰি দিবা ঠিক আছে মই আনিমেই ঠিক আছে অ'কে একৰ্ডিং টু দ্য বিষ্ণুপুৰাণৰ মতে জেনেৰেল কোন আছিল সেনাপতি কোন আছিল নৰকাসুৰৰ নাম আছিল মুৰু দেখিছা একদম ডেঞ্জাৰ ডেঞ্জাৰ কথা কৈছোঁ মই মনত ৰাখিবা বহুত ইম্পৰ্টেণ্ট অ'কে এক্সাম আহি আছে কিন্তু মই কৈছোঁ এতিয়া চোৱা নেক্সট চোৱা ভাগৰত্তা নেক্সট কোন আছিল ধৰ ভাগৰত্তাৰ কথা পঢ়িম আমি অলপ আগতে ক'লোঁ ভাগৰত্তা দীঘলী পুখুৰী কোনে কান্দিছিল যাৰ কাৰণে স্পাইৰেল বটলটো ফেমাছ হৈ আছে অ'কে ভাগৰত্তা ফাইন চ' ভাগৰত্তা চন অফ নৰকা নৰকা চন কোন ভাগৰত্ত হি গেভ হিজ ডটাৰ হি গেভ হিজ ডটাৰ ভানুমতী ইন মেৰিজ টু দুৰ্যোধন ইন মেৰিজ টু দুৰ্যোধন ঠিক আছে ইন মেৰিজ টু দুৰ্যোধন ফাইন চ'
তেখেতর ভাগৰত্তৰ যিজন যিজনী জীয়েক আছিল ভানুমতি, ভানুমতিক কাৰ লগত বিয়া দিয়া গৈছিল? কৌৰৱ দুৰ্যোধন, ঠিক আছে, দুৰ্যোধনৰ লগত বিয়া দিয়া গৈছিল ভাগৰত্ত। সেইকাৰণে তেখেতে পাৰ্টিচিপেট, তেখেতে পাৰ্টিচিপেট কৰিছিল ক'ত? মহাভাৰত, কুৰুক্ষেত্ৰ যুদ্ধত তেখেতে কি আগভাগ লৈছিল? কুৰুক্ষেত্ৰ যুদ্ধত। আৰু কাৰ ফালৰ পৰা, কোনটো ছাইডৰ পৰা? কৌৰৱৰ ছাইডৰ পৰা, ঠিক আছে। কৈছে ভাগৰত্তই আগভাগ লৈছিল মহাভাৰত ৱাৰত, মানে কুৰুক্ষেত্ৰ যুদ্ধত। কাৰ ফালৰ পৰা? অন দ্য ছাইড অফ কৌৰৱ। ইন দ্য মহাভাৰত ৱাৰ, মহাভাৰতৰ যুদ্ধ, কালিংগা আৰ্মি, কালিংগাৰ আৰ্মি, মই অলপ আগতে ক'লোঁ, মানে হাতীৰ উঠি ইমান ধুনীয়াকৈ যুদ্ধ কৰিব পাৰিছিল, যাৰ কাৰণে কালিংগাৰ যিবোৰ সৈন্য আছিল, কালিংগাৰ এটা না গ্ৰুপ দিয়ে থাকে ন, যে এই সৈন্যখিনি কালিংগান আৰ্মি বুলি কওঁ আমি, কালিংগাৰ আৰ্মি, উৰিষ্যাত আছিল তেতিয়া কালিংগা। চ' কালিংগাৰ এই সৈন্যৰ সেনাপতি কাক পাতি দিছিল? ভাগৰত্তক পাতি দিছিল। হি ৱাজ কিল্ড বাই অৰ্জুনা, কোনে হত্যা কৰিছিল ভাগৰত্তক? কোৱা যায় যে অৰ্জুনে হত্যা কৰিছিল, অৰ্জুন, অৰ্জুন, অৰ্জুনৰ নামটো বুজাব লাগিব নেকি অৰ্জুন কুনি? অ'কে, চ' অৰ্জুনে হত্যা কৰিছিল কাক? ভাগৰত্ত ইন কুৰুক্ষেত্ৰ ৱাৰ, কুৰুক্ষেত্ৰৰ যুদ্ধত। ফাইন, বুজি পালা? এচিয়াস হওঁ ধন, ভিডিঅ' হওঁ, মই নহওঁৱে, মোৰ কেছ নাই, মই পঢ়ে থাকিম, গম পালা? মই হবি না আৰু, এই টেনশ্যন লৈছোঁ, ঘৰে ঘৰে যাই হ'লেও পঢ়াম, মই চেকনি একদম লৈ যাম গোবৰ লগত। অ'কে, হি ৱাজ কিল্ড বাই অৰ্জুনা ইন দ্য কুৰুক্ষেত্ৰ ৱাৰ। নেক্সট ৱা কি আছে? ভীষ্মক, ভীষ্মক ভেৰি ইম্পৰ্টেণ্ট, ভীষ্মক কিয় ইম্পৰ্টেণ্ট? আমি যদি চুতীয়াসকলৰ কথা চাওঁ, চুতীয়াসকলৰ ছাইডৰ পৰা চাব গ'লে ভীষ্মক ইম্পৰ্টেণ্ট, চুতীয়া কিংডমৰ ছাইডৰ পৰা চাব গ'লে কিয় ইম্পৰ্টেণ্ট? চোৱা কি আছে, হিজ কিংডম ইজ কল বিদৰ্ভ, তেখেতৰ কিংডমক কি বুলি কয়? বিদৰ্ভ, মে বি আইডেণ্টিফাইড উইথ শদিয়া, বৰ্তমানৰ শদিয়া। আমি সৰুৰ পৰা কি গাওঁ? মা মই শদিয়ালৈ যামে, সেই শদিয়া, সেই শদিয়াকেই কি বুলি জনা যায় বুলি কয়? বিদৰ্ভ বুলি জনা যায়। আৰু এই বিদৰ্ভত কাৰ আছিল, কোন কাৰ কাৰ জেগা আছিল বিদৰ্ভ, কোনে ৰুল কৰিছিল বিদৰ্ভত, মানে বৰ্তমানৰ শদিয়াত কোনে ৰুল কৰিছিল? ভীষ্মকে, ঠিক আছে। অ'কে, হিজ কেপিটেল ৱাজ এট কুণ্ডিনা, তেখেতৰ ৰাজধানী কি আছিল? ভীষ্মকৰ, ভীষ্মকৰ ৰাজধানী আছিল কুণ্ডিনা, চিটুৱেটেড অন দ্য বেংক অফ ৰিভাৰ কুণ্ডিল, মানে কুণ্ডিল নদীৰ পাৰত অৱস্থিত আছিলে কুণ্ডিনা, যাৰ কাৰণে ইয়াৰ নাম হৈছে কুণ্ডিনা। আৰু এই কুণ কুণ্ডিনা বোলে ধন নাম নাচকে, কুণ্ডিনা গুৱাহাটীত প্ৰস্তুত হৈ আছে নেকি নিপু? ভালেই, গুৱাহাটীত প্ৰস্তুত হৈ গ'লে ভালেই। ৰুক্মিণী, ইয়াছ, ভেৰি গুড নৱজ্যোতি। চ' হিজ কেপিটেল ৱাজ এট কুণ্ডিনা, কেপিটেল ক'ত আছিল? কুণ্ডিনাত, চিটুৱেটেড, কিয় কুণ্ডিনা নামটো হৈছে? কাৰণ কুণ্ডিল নদীৰ পাৰত অৱস্থিত আছিল এই জেগাখিনি, যাৰ কাৰণে ইয়াৰ নাম কুণ্ডিল হৈছে। দতা ৰুক্মিণী, হা কোন ধন ৰুক্মিণী, ৱান্টেড টু মেৰি কৃষ্ণ, ইজ ইন লাভ উইথ কৃষ্ণ। দতা ৰুক্মিণী, দতা ৰুক্মিণী কাৰ প্ৰেমত? কৃষ্ণ, বিয়া হ'ব খুজিছে কৃষ্ণৰ লগত। হাৱেভাৰ, ভীষ্মকে আকৌ কি কয়? ভীষ্মকে কয়, মই নামানো, তুমি কৃষ্ণৰ লগত বিয়া হ'ব নোৱাৰা, মই যাৰ লগত তোমাক বিয়া পাতি দিম তাৰ লগতহে বিয়া হ'ব পাৰিবা, কাৰণ মই তোমাক তুলি তালি ডাঙৰ দেহ কৰিছোঁ, মই তোমাৰ দেউতাৰে। ভীষ্মকে ৱান্টেড হাৰ টু মেৰি শিশুপালা, ভীষ্মকে বিচাৰিছিল যে ৰুক্মিণী কাৰ লগত বিয়া হওক? শিশুপালা, কেনেকুৱা গাধা মানুহে, এটা ছাইডে আছে ভগৱান কৃষ্ণ আৰু এটা ছাইডে বিয়া দিব খুজিছে শিশুপালা, কোন বা শিশুপালা, ইয়াৰ নাম মই আজিহে শুনিলোঁ, হেনে হয়? এটা ছাইডে ভগৱান আছে, ভগৱানক বাদ দি নাম বিয়া দিব যায় শিশুপালাৰ লগত। অ'কে, ভীষ্মকে ৱান্টেড হাৰ টু মেৰি শিশুপালা অন দ্য ৱেডিং ডে, শিশুপালাৰ লগত বিয়া দিব খুজিছিল কোনে? ভীষ্মকে, নিজৰ জীয়েক ৰুক্মিণীক। কিন্তু বিয়াৰ দিনাই, বিয়াৰ দিনাই কৃষ্ণও ভাল পায়, মানে ৰুক্মিণীক, ৰুক্মিণীও ভাল পায়, এটা এটাৰ বাবে কি গঠিত হৈছে, গঠিত বাবে জন্ম হৈছে। তো বিয়াৰ দিনা, বিয়াৰ দিনা কৃষ্ণই কি কৰিলে? কৃষ্ণ কেৰিড হাৰ অফ ইন হিজ চেৰিয়ট ইন দ্বাৰকা, কৃষ্ণই কি কৰিলে? নিজৰ ৰথত উঠাই পলাই লৈ গুচি গ'ল, বুজি পালা? পলাই লৈ গুচি গ'ল কোনে? কৃষ্ণই কাক? ৰুক্মিণীক। কলৈকে? দ্বাৰকালৈকে, দ্বাৰকা নগৰী, শুনিছাইতো এতিয়া চাম্মাৰ্চ বুলি কোৱা যায়, ঠিক আছে। দ্য চুতীয়াস ট্ৰেচ দিয়াৰ ডিচেণ্ডেণ্ট ফ্ৰম ভীষ্মকা, চুতীয়া কিংডমৰ মানুহবোৰে বা চুতীয়াসকলে এতিয়াও বিশ্বাস কৰে যে আমাৰ পূৰ, মানে আগৰ, মানে আমাৰ কি বুলি কয়, এইবোৰ কি বুলি কয় ধন, গোষ্ঠি, হা, আমাৰ চৈধ্য গোষ্ঠী কাৰ? ভীষ্মকৰ আছিল, ঠিক আছে, বুজি পালা? আমাৰ পূৰ্বপুৰুষ কাৰ লগত জড়িত? ভীষ্মকৰ লগত জড়িত, হয়নে নহয়? আমাৰ পূৰ্বপুৰুষ ভীষ্মকৰ লগত জড়িত, আমাৰ চৈধ্য গোষ্ঠী কাৰ লগত জড়িত? ভীষ্মকৰ লগত। কোনে কয়, কোনে কয়? চুতীয়াসকলে কয়, বুজি পালা? অ'কে, ভীষ্মৰ কথা বুজি পালা? ফাইন, ভেৰি গুড। এতিয়া আমি পঢ়িম বাণাসুৰাৰ কথা, বাণাসুৰৰ কথা সৰুৰ পৰা আৰু কথা শুনি আহিছা, চিত্ৰলেখা, অনিৰুদ্ধ, বুজিছে নাই? অ'কে, বাণাসুৰা, ফাইন, একৰ্ডিং টু শংকৰদেৱা
ये सब स्टोरी स्क्रिप्ट के आधार लिखा है रुक्मिणी हरण पे। ओके फाइन, ओके सो बानसुरा, বানসুরার ক্যাপিটাল কি আছিল ধন? শোণিতপুর। অনুরোধা বাহুবলী, তুমি নামটো চেঞ্জ করিলা নেকি ধন? মালাগড় করে দিলা তুমি এ নতু হয়নে নয়? অনুরোধা বাহুবলী হয় ন? ওকে সো বানসুরা শোণিতপুর ক্যাপিটাল, বিল্ট দ্য শিব টেম্পল অফ মহাভৈরব। বানসুরাই কি করেছিল? মহাভৈরব আমার যে এটা চোৱাচোন গাঁওবিলাকত তোমালোকর যার যার ঘর গাঁও গাঁৱৰ এই গাঁৱৰ ডাঙৰ মানুহবিলাকে বা তিৰোতাবিলাকে প্লেনিং বনায় পিকনিকৰ, পিকনিক নহয় আৰু ফুৰিব যোৱা প্লেনিং বনাই চাবাচোন। 300-300 টকা তোলে, হে বাছ এখন ভাড়া কৰে, ক'ত যাম? মহাভৈৰৱ মন্দিৰ যাম। সেই বনাইছিল কোনে? বানসুৰা। চ' বিল্ড দ্য শিৱ টেম্পল অফ মহাভৈৰৱ। মহাভৈৰৱৰ শিৱ টেম্পলটো কোনে বনাইছিল? বানসুৰা, মানে তেজপুৰত। ইজ এট্ৰিবিউটেড টু হিম, বনাইছিল তেখেতে। বান হেডে দতাৰ, মানে বানসুৰাৰ এজনী জীয়েক আছিল, নেম আছিল উষা। এই কাহিনীটো গমেই পোৱা। উষাই এদিন সপোন দেখিলে এজন ৰাজকুমাৰে উষাক লৈ গৈছে। সেই সপোনৰ ৰাজকুমাৰজনক দেখি উষা প্ৰেমত পাগল। উষাৰ বান্ধৱী আছিল চিত্ৰলেখা। চিত্ৰলেখা কাহিনীটো ক'লে উষাই। চিত্ৰলেখা আকৌ বহুত ধুনীয়া আৰ্ট কৰিছিল। চিত্ৰলেখাই ক'লে, তই বৰ্ণনা দিছোন কেনেকুৱা ধৰণৰ আছিল সেই প্ৰিন্সজন, ৰাজকুমাৰজন। চ' উষাই বৰ্ণনা দি আছে, তাৰ নাকটো এনেকুৱা দীঘল আছিল, তাৰ মুখখন অলপ হাঁহি বৰণীয়া আছিল, তাৰ কাণ দুখন সৰু সৰু আছিল হাতীৰ কাণৰ দৰে, হে বুজি গ'লা, ডাঙৰ আছিল, চৰি সৰু সৰু তই। তো এই যিটো বৰ্ণনা দি আছে চিত্ৰলেখাই আঁকি আছে ধন, কোনে দেখিছ? এক্সাইটমেণ্ট দেখিছ? চিত্ৰলেখাই আঁকি আছে এনেকুৱাকৈ, ঠিক আছে? তো আঁকাৰ পিছত যেতিয়া চিত্ৰলেখাই দেখালে এইজনেই নেকি, উচাই ক'লে অঁ এইজনেই, গম পালা? তেতিয়াই গম পালে সেইজন অনিৰুদ্ধ, ঠিক আছে? চ' বানৰ হেতে দতাৰ নেম উষা, বানৰ এজনী জীয়েক আছিল, নাম আছিল উষা। উষা মেৰিড অনিৰুদ্ধ। তাৰপিছত যেতিয়া উষা প্ৰেমত পৰি গ'ল, উষা বিয়া হ'ল কাৰ লগত? অনিৰুদ্ধ। অনিৰুদ্ধ নিব আহিলে দ্য গ্ৰেণ্ডচন অফ কৃষ্ণা। এতিয়া এই অনিৰুদ্ধ কোন আছিল? নাতিনীয়েক আছিল কাৰ? কৃষ্ণৰ। কৃষ্ণৰ নাতিনীয়েক আছিল, ঠিক আছে? অনিৰুদ্ধ উইথ দ্য হেল্প অফ হাৰ ফ্ৰেণ্ড চিত্ৰলেখা। এই উষাই অনিৰুদ্ধৰ লগত বিয়া হ'ল কাৰ সহায়ত? চিত্ৰলেখাৰ সহায়ত। কাৰণ মই কৈছিলোঁ না, ছবি আঁকিলে চিত্ৰলেখাই। বানসুৰা ডেন, বানসুৰাই আকৌ কি কৰিলে? অনিৰুদ্ধক কেপচাৰ কৰি ল'লে আৰু কি জেলত ভৰাই ল'লে, ঠিক আছে? কেপটিভ বনাই ল'লে। বানসুৰা ডেন কেপ্ট অনিৰুদ্ধ কেপটিভ, পকৰ লিয়া উচক, ঠিক আছে? কাক? বানসুৰাই, অনিৰুদ্ধক। যেতিয়া এই খবৰটো কৃষ্ণই পালে, কৃষ্ণই কি কৰিলে? যুদ্ধ কৰি ল'লে। কাৰ লগত? বানসুৰাৰ লগত যুদ্ধ কৰিলে আৰু অনিৰুদ্ধক ফ্ৰী কৰি ল'লে। এই যিখন যুদ্ধ কৃষ্ণ আৰু বানসুৰাৰ, ইয়াকেই কোৱা হয় হৰিহৰৰ যুদ্ধ। ইয়াক কি বুলি কোৱা হয় ধন? হৰিহৰৰ যুদ্ধ। ইয়াকে কি বুলি কোৱা হয়? হৰিহৰৰ যুদ্ধ, ঠিক আছে? ঠিক আছে, ইয়াকে কি বুলি জনা যায়? হৰিহৰৰ যুদ্ধ। এই যে কৃষ্ণ আৰু বানসুৰৰ যুদ্ধ হৈছিল অনিৰুদ্ধক ফ্ৰী কৰিবৰ কাৰণে, সেইখনকে কোৱা হয় হৰিহৰৰ যুদ্ধ। দেখিছা, সেই লাগি আছে হৰিহৰৰ যুদ্ধ। এই মহাভৈৰৱ মন্দিৰ দেখিছা, এইটো কোনোবাই মোবাইলত শ্বুট কৰিছিল, মই গুগলৰ পৰাই লৈছোঁ ধনচোন। শ্বুট অন ভিভো AI কেমেৰা, এ মই পুৰা কেপচাৰ কৰি লৈছোঁ তাকে। কোনোবা তুলিছিল এইটো? কোনজন মহাপুৰুষে বা এই ফটোটো তুলিছিল? ভিভো মোবাইলত তুলিছিল, ভিভো Z1X। ওকে ফাইন, বুজি পালা? ওকে ফাইন, মোৰ নিজৰে হাঁহি উঠে কিবা কওঁ, কেনেকুৱা মই, এ অ'কে হ'ব দা বাৰু, ঠিক আছে? এইখিনি হ'ল, বুজি পালা? হৰিহৰৰ যুদ্ধ বুজি পালা? ফাইন, মুভিং টু দ্য নেক্সট, বৰ্মণৰ ডাইনেষ্টি। অ'কে চ' এতিয়ালৈকে আমি যিমান পঢ়িলোঁ সেইবোৰ লিখিত আকাৰত নাছিল, বাট মনত ৰাখিবা যে লিটাৰেচাৰত লিখিতভাৱে পোনপ্ৰথমবাৰৰ কাৰণে কোনটো ডাইনেষ্টিৰ পৰা অসমত আছে? ইট ইজ বৰ্মণ ডাইনেষ্টি। বৰ্মণ ডাইনেষ্টিৰ পৰা আমি লিখিত ইভিডেন্স পাওঁ, মানে আমি ক'ব পাৰোঁ যে অঁ বৰ্মণ ডাইনেষ্টিৰ পৰা আমি লিখিত কি পাইছোঁ? ইভিডেন্স পাইছোঁ, ঠিক আছে? বৰ্মণ ডাইনেষ্টি। চ' বৰ্মণ ডাইনেষ্টিৰ কথা পঢ়িলে পোনপ্ৰথমতে ফাৰ্ষ্ট ৰজাজনৰ কথা আমি পঢ়িব লাগিব, পুষ্য বৰ্মণ। কোন ধন? ভেৰি ভেৰি ইম্পৰ্টেণ্ট, বৰ্মণ ডাইনেষ্টি সকলোতকৈ ইম্পৰ্টেণ্ট কোন? পুষ্য বৰ্মণ। পুষ্য বৰ্মণ তেখেতৰ কাৰ্যকাল কেতিয়া? 355ৰ পৰা 380 AD। ফাইন, 355ৰ পৰা 380 AD। দ্য ফাউণ্ডাৰ অফ বৰ্মণ ডাইনেষ্টি, বৰ্মণ ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক কোন আছিল? পুষ্য বৰ্মণ। আৰু তেখেতৰ কণ্টেম্পৰাৰী, কণ্টেম্পৰাৰী মানে সমসাময়িক, মানে তেখেতৰ সময়কালচোৱাত আৰু কোন ৰজা আছিল? সমুদ্ৰগুপ্ত। বুজি পালা? বুজি পালা? দিছ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। যদি সোধে বৰ্মণ ডাইনেষ্টিত অসমৰ পোনপ্ৰথম ৰজা কোন আছিল? পুষ্য বৰ্মণ। কাৰ্যকাল 350 কৰি দিবা, হা? এইটো 55 নহয়, মই যিখিনি জানো 50ই হয় এইটো। চ' পুষ্য বৰ্মণ 350ৰ পৰা 380 AD,
তেখেত বর্মন ডাইনেস্টির প্রতিষ্ঠাপক আছিল, যদিও তে বর্মন ডাইনেস্টির প্রতিষ্ঠাপক পুষ্য বর্মন, আর তেখেতর সমসাময়িক রজা কোন আছিল? সমুদ্র বর্মন। ফাইন, দেন চোয়া, দেন চোয়া, দেন চোয়া, এলাহাবাদ পিলার ইনস্ক্রিপশন, যাক আমি প্রয়াগ প্রশস্তি বলে জানো, মনত রাখিবা। ওকে ফাইন, যাক আমি প্রয়াগ প্রশস্তি বলেও জানো, মনত রাখিবা এই নামটো। সো এলাহাবাদ পিলার ইনস্ক্রিপশন মানে শুনা, সমুদ্রগুপ্তর সময়ত এই যে গুপ্ত ডাইনেস্টির রজা আছিল সমুদ্রগুপ্ত, হুই ইজ নোন এজ লিচ্ছবি দ হিত্রা, মানে গ্র্যান্ডসন অফ লিচ্ছবি, হুই ইজ অলসো নোন এজ নেপোলিয়ন অফ ইন্ডিয়া, নেপোলিয়ন অফ ইন্ডিয়া বলে কাজ জানা যায় সমুদ্রগুপ্ত। সেই সমুদ্রগুপ্তর নিজের জীবনের কালচোয়া যান যুদ্ধ করেছিল তখন কার্যবর, সেইবর একটা পিলার ইনস্ক্রিপশন মানে ডর শিলত এনেকাকে লিখা আছে। সেই শিলট লিখিছিল কোনে? এই পিলার ইনস্ক্রিপশনটি কোনে লিখিছিল? ইট ইজ কম্পোজ বাই হরিসেনা নামের এজন মানুষে। ভেরি ইম্পর্টেন্ট কুয়েশন সুধি দিব পারে, এলাহাবাদ পিলার ইনস্ক্রিপশন কোনে কম্পোজ করেছিল? মানে প্রয়াগ প্রশস্তি বা সেম নাম এলাহাবাদ পিলার ইনস্ক্রিপশন বা প্রয়াগ প্রশস্তি কোনে কম্পোজ করেছিল? হরিসেনা, তার সময়ত সমুদ্রগুপ্ত, সমুদ্রগুপ্তর জীবনের বিষয়ে তাদের লিখা আছে। সো এই সমুদ্রগুপ্তর সমসাময়িক রজা আছিল কোন? পুষ্য বর্মন। সো এই এলাহাবাদ পিলার ইনস্ক্রিপশনত কামরূপর বিষয়ে উল্লেখ আছে আর দেবকা কিংডমের বিষয়ে উল্লেখ আছে, যদিও দে পোন প্রথমবারের কারণে কামরূপর বিষয়ে আমি কিহত উল্লেখ পাইছো? আমি উল্লেখ পাইছো এলাহাবাদ পিলার ইনস্ক্রিপশনত বা প্রয়াগ প্রশস্তিত। ঠিক আছে, পুষ্য বর্মন ওয়াজ সাকসিডেড বাই, সো পুষ্য বর্মনের পিছত কোন রজা আছিল ডন? সমুদ্র বর্মন। পুষ্য বর্মনের পিছত কোন রজা আছিল? সমুদ্র বর্মন, মনত রাখিবা। তেখেতর কার্যকাল আছিল 380-405 AD লৈকে। ঠিক ঠিক আছে, 380-405 AD লৈকে। গুড, ওকে, নেক্সট ওয়া ডন, নেক্সট কি আছে চোয়া? ওকে, নেক্সট কি আছে চোয়া? ফাইন, নেক্সট কি আছে চোয়া? মহেন্দ্র বর্মন, ভেরি ইম্পর্টেন্ট মহেন্দ্র বর্মন। বেশি টাইম নাই আর, আমি আজির সেশনটি অলপমান আছে আর, বেশি নাই ডন। ঠিক আছে, তারপর কিন্তু কন্টিনিউয়াস আই থাকবে আক সপ্তাহে সপ্তাহে। ঠিক আছে, আমি গোটাই আসামিস্টার কমপ্লিট করে পেলাম। চা, মহেন্দ্র বর্মন 450-485 মহেন্দ্র বর্মনে রাজত্ব করেছিল, দ্য ফার্স্ট কামরূপা কিং টু পারফর্ম অশ্বমেধ যজ্ঞ। এটা যে ঘোড়া এরি দেই, যোনে ঘোড়াটা ধরে তার যুদ্ধ হয়, গম পালে? অশ্বমেধ। সো অশ্বমেধ যজ্ঞ পালন করা প্রথম কামরূপর রজা কোন আছিল? মই আকবার প্রশ্ন কইছো, অশ্বমেধ যজ্ঞ, অশ্বমেধ যজ্ঞ পারফর্ম করা প্রথম কামরূপর রজা কোন আছিল? মহেন্দ্র বর্মন। কোন আছিল ধন, মনত থাকিব? কোন আছিল? মহেন্দ্র বর্মন, বাহুবলী নহয় আকো, মহেন্দ্র বাহুবলী বলে কৈছে, মহেন্দ্র বর্মন। ঠিক আছে, দেন চ ফুটি বর্মন, ফুটি বর্মন ভেরি ইম্পর্টেন্ট, 510-555। ঠিক আছে, ফুটি বর্মন ইপিগ্রাফ কি আছিল? বার গঙ্গা ইপিগ্রাফ, মনত রাখিবা, বার গঙ্গা, বার গঙ্গা ইপিগ্রাফ, বার গঙ্গা ইপিগ্রাফ কার সময়ত? ফুটি বর্মন। এইবিলাক একদম ইম্পর্টেন্ট বস্তু, এবার কুয়েশন আইছিল, বার গঙ্গা ইপিগ্রাফ, ফুটি বর্মন। সো বার গঙ্গা ইপিগ্রাফ আছে ইয়াত অফ কিং ফুটি বর্মন ইজ দ্য আর্লিয়েস্ট ডেটেড ইনস্ক্রিপশন অফ এনশিয়েন্ট আসাম। যদি সুধে এনশিয়েন্ট অসমর, হ্যাঁ এনশিয়েন্ট অসমর সকলতকৈ পুরোনা ইনস্ক্রিপশন কি? এনশিয়েন্ট আসামর, এনশিয়েন্ট অসমর সকলতকৈ পুরোনা ইনস্ক্রিপশন কি? ইট ইজ বার গঙ্গা ইপিগ্রাফ, কার সময়ের? ফুটি বর্মনের টাইমর। দ্য ফার্স্ট কিং অফ কামরূপা, কামরূপর প্রথম এনেকুয়া রজা আছিল ফুটি বর্মন, টু এক্সটেন্ড দ্য ওয়েস্টার্ন ফ্রন্টিয়ার টু দ্য কিংডম বিয়ন্ড দ্য রিভার কারাতয়া। কারাতয়া নদীর পারলৈকে, কারাতয়া নদীর পারলৈকে নিজের রাজ্য বিস্তৃত করেছিল, বিস্তার করেছিল, বিস্তৃত মানে কারাতয়া নদীর পারলৈকে নিজের রাজ্য বিস্তার করেছিল কোনে? পোন প্রথমবারের কারণে এনেকুয়া রজা আছিল যোনে কারাতয়া নদীর পারলৈকে নিজের রাজ্য বিস্তার করেছিল? ফুটি বর্মন। ঠিক আছে, ফুটি বর্মন ইজ দ্য ফার্স্ট কিং, প্রথম রজা কামরূপর যোনে নিজের রাজ্য কারাতয়া নদীর পারলৈকে বিস্তার করেছিল। ঠিক আছে, ফাইন, ওকে, ইয়েস, গ্র্যান্ডসন অফ মহেন্দ্র বর্মন, ভেরি গুড, ভেরি গুড। নেপোলিয়ন অফ ইন্ডিয়া কিয় কোৱা হৈছিল? নেপোলিয়ন অফ ইন্ডিয়া বুলি সমুদ্র বর্মনক কোৱা হৈছিল কাৰণ তেখেতে বহুত যুদ্ধ জিকিছিল, যেনেকুৱাকৈ নেপোলিয়নে জিকিছিল। সো তেনেকুৱা ধৰণে এটা কম্পেয়াৰ কৰে, কিয় কোৱা হৈছিল মানে কম্পেৰিজন কৰিছিল যে তেখেতৰ কালচোৱাটো নেপোলিয়নে যেনেকুৱাকৈ যুদ্ধ কৰি জিকিছিল। নেপোলিয়ন কেতিয়া মৰিছিল? হয়তো মই ৱৰ্ল্ড হিষ্ট্ৰী পঢ়িছিলোঁ যদিও অলপ চলপ এতিয়া পাহৰিলোঁ, যিহেতু
বহুত দিন নপোৱাত মানে হয়তো 1815 মানত হয়তো হাৰিছিল, মানে 1812 নেপোলিয়ন অফ ইণ্ডিয়া চৰি নেপোলিয়ন হাৰিছিল মানে, বা তেখেতৰ মৃত্যু হৈছিল, বাট 1799ৰ পৰা তেখেতে যি জিকা ষ্টাৰ্ট কৰিছিল বহুত জিকিছিল, তেনেকুৱাকৈ সমুদ্ৰ বৰ্মনেও জিকিছিল। আৰু এই সমুদ্ৰ বৰ্মনক নেপোলিয়ন অফ ইণ্ডিয়া আখ্যা কোনে দিছিল মনত ৰাখিবা, বি এছ মিট, কোনে দিছিল ডন, নেপোলিয়ন অফ ইণ্ডিয়া নামটো কোনে দিছিল সমুদ্ৰ বৰ্মনক, ভি এছ মিট, ভিনচেন এছ মিট, যাক আমি কি বুলি জানো, ভিনচেণ্ট এ স্মিথ, ঠিক আছে, ভিনচেণ্ট এ স্মিথ, অ'কে ফাইন। তো ভূটি বৰ্মন প্ৰথম ৰজা অসমৰ কামৰূপৰ, যোনে কাৰাটয়া নদীৰ পাৰলৈকে নিজৰ ৰাজ্য বিস্তাৰ কৰিছিল, কোন আছিল, ভূটি বৰ্মন। বাৰগংগা ইপিগ্ৰাফ, বাৰগংগা লিখনি কাৰ সময়ত পোন প্ৰথমবাৰৰ কাৰণে হৈছিল, ভূটি বৰ্মন, বাৰগংগা ইপিগ্ৰাফ মনত ৰাখিবা, ফাইন, অ'কে। নেক্সট ওয়া ভেরি ইম্পর্টেন্ট, ভাস্কর বর্মন, ভাস্কর বর্মন বহুত বেশি ইম্পর্টেন্ট ডন, কারণ হর্ষবর্ধন তোমালোকে গমেই পোৱা, এনশিয়েন্ট ইন্ডিয়ার, আমি ইন্ডিয়ান হিস্ট্রি পড়লে তিনটা ভাগ পড়ব লাগে, এনশিয়েন্ট ইন্ডিয়া, মেডিভেল ইন্ডিয়া, প্রাচীন ভারত, মধ্যযুগৰ ভারত আর আধুনিক ভারত, মডার্ন ইন্ডিয়া। তো প্রাচীন ভারত আর মধ্যযুগৰ ভারতৰ মাজৰ একদম শেষৰজন রজা আছিল হর্ষবর্ধন, ঠিক আছে। সো প্রাচীন অসমৰ ভাস্কর বর্মন ইজ ভেরি ইম্পর্টেন্ট, কিয় ইম্পর্টেন্ট, এ নিউ এরা, ভাস্কৰাব্দৰ কথা শুনিছা তোমালোকে, ভাস্কৰাব্দ সৰুৰ পৰা তোমালোকে যে অসমীয়া কেলেণ্ডাৰ চাই থাকা, হ্যাঁ, চোৱা, ভাস্কৰাব্দ আৰম্ভ হৈছিল 594 এডিত, যেতিয়া ভাস্কৰ বৰ্মন ৰজা হৈছিল, যেতিয়া ভাস্কৰ বৰ্মন ৰজা হৈছিল, নিউ এৰা, এটা নতুন যুগৰ আৱিৰ্ভাৱ হৈছিল ভাস্কৰাব্দ, অলছো কল্ড কুমাৰ ৰজা, তেখেতক কুমাৰ ৰজা বুলিও কোৱা যায়, কুমাৰ ভাস্কৰ বৰ্মন বুলি কোৱা যায়, নহয়। এখন সংস্কৃত ইউনিভাৰ্চিটি আছে নলবাৰীত, ওৱান এণ্ড অনলি সংস্কৃত ইউনিভাৰ্চিটি, কুমাৰ ভাস্কৰ বৰ্মন সংস্কৃত ইউনিভাৰ্চিটি। ৱাই কুমাৰ ভাস্কৰ বৰ্মন, তেখেতক কুমাৰ ৰজা বুলি কিয় কোৱা গৈছিল, তেখেতে বিয়া পাতা নাছিল, সেইকাৰণে তেখেতক কুমাৰ ৰজা বুলি কোৱা গৈছিল। হি চেণ্ট দিছ এম্বেচেডৰ হমছা ভেগা, তেখেতে নিজৰ কি এম্বেচেডৰ মানুহ পঠাইছিল হমছা ভেগা নামৰ, কা, হৰ্ষবৰ্ধনক লগ ধৰিবৰ কাৰণে। হৰ্ষবৰ্ধনৰ সমসাময়িক ৰুলাৰ আছিল, ভাল বন্ধুত্ব আছিল হৰ্ষবৰ্ধন আৰু কাৰ মাজত, ভাস্কৰ বৰ্মন মজল। ভাস্কৰ বৰ্মনা অলছো চেণ্ট এ পেইণ্টিং, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, এডিৰিৰ কাৰণে এইবাৰ বহুত ইম্পৰ্টেণ্ট, এডিৰিৰ কাৰণে মনত ৰাখি থবা, এ পি এছ চিৰ কাৰণেতো বহুত বেছি, গোটেইখিনিয়ে ইম্পৰ্টেণ্ট, এডিৰিৰ কাৰণে দিছ ইজ মষ্ট ইম্পৰ্টেণ্ট। ভাস্কৰ বৰ্মনে এইবাৰ আহি যাবৰ ধন মোক নকপা কিন্তু পিছত ফৰ নাই বুলি, ভাস্কৰ বৰ্মন এখন পেইণ্টিং পঠাইছিল, ভাস্কৰ বৰ্মনে এখন পেইণ্টিং কাক দিছিল, হৰ্ষবৰ্ধনক গিফ্ট হিচাপে দিছিল, আৰু সেই পেইণ্টিংখনৰ নাম কি আছিল, পাত আৰু তুলিকা, চিত্ৰ এখন দিছিল ভাস্কৰ বৰ্মনে, এখন চিত্ৰ উপহাৰ দিছিল হৰ্ষবৰ্ধনক, যাৰ নাম আছিল পাত আৰু তুলিকা। নেক্সট ৱা, হৰ্ষবৰ্ধন আৰু ভাস্কৰ বৰ্মন দুয়োটাই মিলি, এটা মই তোমালোকক কৈ আছোঁ, এটা বস্তু শুনা, এটা বস্তু শুনা, অ'কে, এটা এটা বস্তু শুনা, বুদ্ধিজিমত গৌতম বুদ্ধই এডাল গছৰ তলত বহি ধ্যান কৰি কি লৈছিল, মোক্ষ লৈছিল, মানে ছালভেশ্যন লৈছিল এটা গছৰ তলত বহি। সেই গছডালৰ নাম কোনে মোক ক'ব পাৰিবা, গছডালৰ নাম কোনে ক'ব পাৰিবা মোক ধন, ভাস্কৰ বৰ্মনে বুদ্ধিজীমত গৌতম বুদ্ধই এডাল গছৰ তলত বহি ধ্যান কৰিছিল, আৰু এই গছডালৰ তলত বহিয়ে তেখেতে ছালভেশ্যন মানে মোক্ষ প্ৰাপ্তি কৰিছিল। গছডালৰ নাম কি আছিল, ইয়েস কণ্টেম্পৰৰী, মই আলু, বাবা কেনা, এ বহুত ধুনীয়া, এ কি ক, অ'কে, গছডালৰ নাম কি আছিল ধন, বোধিত্ৰী, মনত ৰাখিবা, কি আছিল, বোধিত্ৰী, হয়নে নহয়, বিহাৰত আছিল, বিহাৰত আছিল, এতিয়া নাই কিন্তু মনত ৰাখি, কিয় নাই মই কৈ আছোঁ, এই বোধিত্ৰীডালৰ তলত বহি, এই বোধিত্ৰীৰ তলত বহি, এই বোধিত্ৰীৰ তলত বহি ধ্যান কৰিছিল আৰু মোক্ষ প্ৰাপ্তি কৰিছিল, কোনে কোনে, গৌতম বুদ্ধই। কথাটো হ'ল এই যে শশাংক ভদাটো আছে, ক'ত গেল ভদা, এইটো শশাংক ভদা এটা আব্ৰা বুৰ্বক, মানে এনে কৈছোঁ বুৰ্বক বুলি, কিন্তু কথাটো হ'ল কি, খাতাৰ হৈছিল পানটো গম পালা, শশাংকাই ভদা, শশাংকাই কি কৰিলে জানা, এই বোধিত্ৰীডাল কাটি, কাৰণ শশাংকাই বুদ্ধিজিম একদম দেখিবই পৰা নাছিল, এই চকুৰ এইটো কোনাই দিও দেখিব, বুদ্ধিজিম এনেকুৱা টাইপৰ, হা, বুদ্ধিজিম দেখিবই পৰা নাছিল, শশাংকাই কি কৰি দিলে, এই বোধিত্ৰীডাল মাজেদি কাটি দিলে, বোধিত্ৰী কোনে কাট কৰিছিল যদি সোধে, কেনেকুৱা ডেঞ্জাৰ বস্তু কৈছোঁ মই, বোধিত্ৰীডাল কোনে কাটি দিছিল, শশাংক। এতিয়া কথাটো হ'ল হৰ্ষবৰ্ধন আৰু ভাস্কৰ বৰ্মন, ভাস্কৰ বৰ্মন আৰু হৰ্ষবৰ্ধন দুয়ো নলে গলে লগা বন্ধু, আৰু বুদ্ধিজিমক হৰ্ষবৰ্ধনে বহুত ছাপৰ্ট কৰিছিল, ভাস্কৰ বৰ্মনেও বহুত ছাপৰ্ট কৰিছিল, হৰ্ষবৰ্ধনৰ পিছত বুদ্ধিজিম লৈয়ে ল'লে, কিন্তু ভাস্কৰ বৰ্মনে বুদ্ধিজিম লোৱা নাছিল যদিও ভাস্কৰ বৰ্মনে বহুত ছাপৰ্ট কৰিছিল, হিউৱেন চাং হাতে গম পোৱা তোমালোকে। চ' ভাস্কৰ বৰ্মন আৰু হৰ্ষবৰ্ধন দুয়ো
নলেগলে লগা বন্ধু আর বহুত সাপোর্ট করেছিল বুদ্ধিজিমক। যেতিয়া শশাঙ্ক এইডাল কাটি দিলে শশাঙ্ক এনেই দুশ্মন, কারণ আমার কাহতে আছিল না। শশাঙ্ক কত আছিল বলে হয়েছা? ওয়েস্ট বেঙ্গলর সেই জায়গাখিন শশাঙ্ক আছিল। আমার কামরূপত কোন আছিল? ভাস্কর বর্মন। সো নেইবার না, একদম কাহত থাকা, কাহত থাকাতো আমি এনেই চকুর কারণে দেখবা নো, এনে নয় বুঝি পালা? সো ভাস্কর বর্মনের এনেই শত্রু আছিল, হর্ষবর্ধনও শত্রু। তো কি করলে হর্ষবর্ধন আর ভাস্কর বর্মনে মিলি কাক এটেক করলে? শশাঙ্কক এটেক করলে, বুঝি পালা? এটা কাহিনী তো শশাঙ্কক এটেক করলে কোনে? ভাস্কর বর্মন আর হর্ষবর্ধন মিলি। হর্ষবর্ধন শশাঙ্ক কোর রজা আছিল? শশাঙ্ক গৌড়ার রজা আছিল। গৌড় মানে এতিয়ার ওয়েস্ট বেঙ্গলর সেই এরিয়াখিনি, ওয়েস্ট বেঙ্গলর এরিয়াখিনিয়ে গৌড় এতিয়ার, ঠিক আছে? সো হর্ষবর্ধন আর ভাস্কর বর্মনে দুয়ো মিলি শশাঙ্ক অফ গৌড়, শশাঙ্ক অফ গৌড় বলে কোয়া যায়, শশাঙ্ক রজা আছিল, এটেক করলে ফ্রম বোথ সাইড এন্ড ডিফিটেড হিম। দুয়ো সাইডের পরে এটেক করলে শশাঙ্ক অফ গৌড়ক আর হরুয়াই দিলে দেখাটক, ঠিক আছে? আর হরুয়াই দিলে। হ্যাঁ বুঝি পালা? ওকে ফাইন, এইটু হিউয়েন সাং আছিল। চা ভাস্করা ইস্যুড দ্য ফেমাস নিধানপুর গ্রান্ট, ভেরি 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 ইম্পর্টেন্ট। সুধিব পারে নিধানপুর ডুবি এন্ড নিধানপুর গ্রান্ট, এইবারে তো আই যাব পারে মোক নকওয়া পিছত। ডুবি আর নিধানপুর, ডুবি এন্ড নিধানপুর, ডুবি আর নিধানপুর গ্রান্ট কোনে ইস্যু করেছিল, কোনে বনাইছিল, মানে কোনে বনাইছিল, ঠিক আছে? ডুবি আর নিধানপুর গ্রান্ট কোনে বনাইছিল সুধি দিব পারে। সো ভাস্কর বর্মনে ডুবি আর নিধানপুর গ্রান্ট বনাইছিল, মনে রাখবা। ভাস্কর বর্মনা ইস্যুড দ্য ফেমাস নিধানপুর গ্রান্ট ফ্রম কর্ণ সুবর্ণ ক্যাপিটাল অফ গৌড়। গৌড়ত যাই যেতিয়া শশাঙ্ক হরুয়াই দিলে আর সেই গৌড়র ক্যাপিটালের পর কি ইস্যু করলে? নিধানপুর ইস্যু করলে কোনে? ভাস্কর বর্মনে। ভাস্কর বর্মনে কি ইস্যু করলে? নিধানপুর, ঠিক আছে? ভিজিট অব দ্য রিপুটেড চাইনিজ পিলগ্রিম হিউয়েন সাং। হিউয়েন সাংয়ে ভিজিট করেছিল কামরূপত কেতিয়া? 643 BC বলে মনত রাখবা, এইটু বেশিকে একসেপ্টেড, সরি এডি বলে 42 বলেও পাবা কিছু বারত, তোমালকে একসেপ্ট করবা 643 AD। হিউয়েন সাং ফার্স্ট কেম টু নালান্দা ইউনিভার্সিটি। নালান্দা ইউনিভার্সিটি প্রথমবার কারণে আসছিল কোন? হিউয়েন সাং। নালান্দা ইউনিভার্সিটির কথা গম পো? মই গৈছিলো ধন নালান্দা ইউনিভার্সিটি, ইমান ডাঙর ডাঙর ওয়াল, মানে মোক দেখি এনেকুৱা লাগিছিল যে কিয় মানে বখতিয়ার খিলজিয়ে যদি নালান্দা ইউনিভার্সিটি আজি থাকি লয় ন ধন, ইট ওয়াজ দ্য ওল্ডেস্ট ইউনিভার্সিটি ইন দ্য ওয়ার্ল্ড। ইমান জ্ঞানের ভাণ্ডার আছিল বলে কোয়া যায়। তিনি মাহলৈকে তার লাইব্রেরি জ্বলি আছিল, জ্বলাই যেতিয়া দিছিল ন বখতিয়ার খিলজিয়ে, তিনি মাহলৈকে লাইব্রেরি জ্বলি আছিল। কিমান বস্তু আমি হেরাই পেলাইছো, বুঝি পালা? নকবা আর আজি ইন্ডিয়াক যে থার্ড ক্লাস কান্ট্রি বলে কই ন এটা টাইমত ওয়েস্টার্নবিলাকে, আজি হয়তো আমি কবর থাকি লই, বুঝি পালা? উপায় নাই। হিউয়েন সাং ফার্স্ট কেম টু নালান্দা ইউনিভার্সিটি, দ্য হেড অফ দ্য নালান্দা ইউনিভার্সিটি এট দ্য টাইম। আর নালান্দা ইউনিভার্সিটির প্রিন্সিপাল কোন আছিল সেই সময়ত? এট ওয়াজ শিলাভদ্রা। কোন আছিল? শিলাভদ্রা ওয়াজ দ্য প্রিন্সিপাল, হি ওয়াজ দ্য হেড অফ নালান্দা ইউনিভার্সিটি এট দ্য টাইম। যেতিয়া হিউয়েন সাং আইছিল তেতিয়া হেড কোন আছিল? প্রিন্সিপাল কোন আছিল? শিলাভদ্র। ডিউরিং হিউয়েন সাং ফেয়ারওয়েল, হিউয়েন সাংর যেটা ফেয়ারওয়েল, তেও যেটা যাব লগা হল 15 বছর আছিল তেখেতে, এই 15 বছর পিছত তেখেত যেটা যাব লগা হল, ভাস্কর বর্মনে একটা গিফট দিছিল। কি দিছিল? ক্যাপ অফ স্কিন, এটা এইটু ক্যাপ অফ স্কিন দিছিল যাতে তেখেতে ঠান্ডার পৰা রক্ষা পায়, এইটু ক্যাপ অফ স্কিন, যাতে তেখেতে কি পায়? ঠান্ডার পৰা রক্ষা পায়, এইটু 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 ক্যাপ অফ স্কিন, এইটু এইটু তো তেখেতে ঠান্ডার পৰা রক্ষা পায় যাতে তেখেতক কি দিছিল? ক্যাপ অফ স্কিন দিছিল, টু প্রটেক্ট হিম এগেইনস্ট দ্য রেইন এন্ড কোল্ড, ঠিক আছে? রেইন আর কোল্ডের পৰা যাতে রক্ষা পায় তার কারণে ভাস্কর বর্মনে কি গিফট দিছিল হিউয়েন সাংক? ক্যাপ অফ স্কিন, মনত থাকিল? ওকে, সালা স্তম্ভ ডাইনেস্টি স্টার্ট হয়েছে ধন, সালা স্তম্ভ ডাইনেস্টি আমি নেক্সট ক্লাসত চাম, ফাইন? আজি আমি নতুন ডাইনেস্টি এটা আরম্ভ নকরো, আমি নতুন ডাইনেস্টি নেক্সট ক্লাসত আরম্ভ করিম। আমি এনেকুৱাকে গৈ থাকিম, প্রথমতে এনশিয়েন্ট চাম, তারপর আহোম আহিম, চুটিয়া, কাছারি, আমি কি নপঢ়ো তুমি মোক কোস, তারপর ব্রিটিশের কথা পড়িম, আমি আহোমের গোটাই কথা পড়িম, আমি আসাম মুভমেন্টলৈকে পড়িম, আমি আপ টু 1985লৈকে পড়িম, ফাইন? আসাম হিস্ট্রি আমি গোটেই পড়িম, যিমানখিনি ইম্পর্টেন্ট আমি পড়িম, যিমান ইম্পর্টেন্ট আর এক্সামের কারণে, ঠিক আছে? সো চাই দেখবা লগ পাম সকলকে, বহুত মরম বলার, বহুত বহুত ধন্যবাদ ধন, লগ পাম কিন্তু, ঠিক আছে? তোমালকে লাভর কারণে কইছো মই, আর মোরও ভাল লাগে যেটা তোমালক থাকা, ভালই ভালো ধারহার নলেজ আইব। এই যে সিরিজ আমি সপ্তাহে সপ্তাহে আবার আই থাকিব, তোমালকে ইয়ার খবর লই থাকিবা, আজি আরম্ভণিত তোমালক আছা ন, যাতে শেষলৈকে তোমালক থাকা, শেষলৈকেও যদি তোমালক থাকা, তোমালকর আসাম হিস্ট্রি
মনত থাকাকে পড়া মনত রাখি যা মানে মনত রখি যাকে পড়া দায়িত্ব মোর তোমালোকর আসাম হিস্ট্রির যাতে কুয়েশন এরি আইব নালাগে যি কোনো এক্সাম হোক এডিআরএ হোক আসাম গভর্নমেন্টের যি কোনো এক্সাম হোক এরি আইব লাগে যে নয় তার দায়িত্ব মোর ভালকে পড়ে দেখিবা লগ পাম সকলকে বহুত মরম মোর ফলের বহুত বহুত ধন্যবাদ ক্লাসের প্লেলিস্ট বনাম এই ক্লাসের মানে প্লেলিস্ট বনাম ঠিক আছে পাই থাকিবা কালি হয়তো নপুয়া নেক্সট পাবা ঠিক আছে ওকে সো থ্যাংক ইউ সো মাছ বহুত মরম মোর ফলের সকলকে বহুত বহুত ধন্যবাদ ভাল লাগিল লগ পাই কেতিয়াবা আকৌ কারা চাহাম আমি একেলগে আজি প্রথম ক্লাস আছিল পার্ট ওয়ান আরম্ভণির পর স্টার্ট করছো দানব ডাইনেস্টির আমি আইবল সালস ধর্ম সালস্তম্ভ ডাইনেস্টি নেক্সট ক্লাসত সালস্তম্ভ ডাইনেস্টি তারপর পালা ডাইনেস্টির পিছত আহিম আমি ঠিক আছে চুটিয়া কিবা আনি পড়িম পালা পড়িম তারপর ওকে পালাও পড়িব পারো আমি ঠিক আছে সো থ্যাংক ইউ সো মাছ বহুত মরম মোর ফলের বহুত বহুত ধন্যবাদ আর এনেকা কন্টেন্ট লইম মই নেক্সট ক্লাসের পড়া নেক্সট ক্লাসের এনেকা কন্টেন্ট লইম তোমালোকে এই কন্টেন্ট কতো বিচারি নাপাবা এইখিনি এটলিস্ট বিচারি পাবা পারা কবাত এইখিনি তোমালোকে কন্টেন্টখিনি কবার পৰা পাব পারা ঠিক আছে বাট নেক্সট ক্লাসত পালার পৰা একদম আসাম মুভমেন্টলৈকে যিখিনি কনসেপ্ট আনিম আসামর মই এইখিনি গোটেই বস্তুখিনি গোটেই নোটসখিনি মই নিজে বনোৱা হ'ব একদম পারফেক্টলি তোমালোকৰ কাৰণে বনোৱা হ'ব ঠিক আছে সো থ্যাংক ইউ সো মাছ বহুত মৰম মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ সকললৈ বহুত বহুত অভিনন্দন যে আমি আজি ক্লাসটো কৰিলা নেক্সট ক্লাসত লগ পাম সকলোকে ক্লাসটো চাই থাকিবা লগ পাম ধন্যবাদ জয় অসম